এইটো কম। So hello everyone, welcome back to another session of our short marathon classes. I hope আপোনালোকে আমাৰ যেটো last marathon class আছিলে which was regarding environment ecology সেইটো আপোনালোকে চালে আৰু আপোনালোকৰ কাৰণে যথেষ্ট beneficial হৈছে বুলি মই আশা কৰিলো. So আজি আমি লৈ আহিছো geography classes খিনি. So I hope it will be very helpful for you guys. So এতিয়া বেছি দিন নাই মই গম পাইছো পৰীক্ষালৈ বেছি দিন নাই কিন্তু আপোনালোকে এইখিনি সময়ত আপোনালোকে কিনো কৰিব পাৰে is that আপোনালোকে repeatedly mock test বোৰ দিব পাৰে okay so যিমান পাৰে সিমানখিনি আপোনালোকে mock test attempt কৰক যিমানখিনি পাৰে সিমানখিনি MCQ solve কৰক and not only GS paper 1 GS paper 1 ৰ লগতে আপোনালোকে CSAT ৰ টো আপোনালোকে যথেষ্টখিনি আপোনালোকে ধ্যান দিয়াটো ইম্পৰ্টেন্ট হয় ন কাৰণ সেইটো আমাৰ কম্পালসৰি পেপাৰ হয় আৰু সেইটো যদি ক্লিয়াৰ নহয় তেতিয়াহলে GS1 আপোনালোকে যিমানো স্কোৰ নকৰক কিয় আপোনালোকে প্ৰিলিমছ ক্লিয়াৰ কৰিবলৈ নোৱাৰিব ৰাইট আপোনালোকে যিহেতু সেইটো কথা জানেই most probably so তাৰ উপৰিও আমি কিন্তু GS1 আৰু GS2 দুটাতে আমি যথেষ্টখিনি ভালেখিনি প্ৰস্তুতি আগবঢ়াব লাগে so আশা কৰিছো আপোনালোকে সেইখিনি গোটেইখিনি কৰি আহিছে so without any further delay let's start today's session so আপোনালোকে গম পাইছে যে আমি short marathon যিখিনি আছে আমাৰ ক্লাसेस খিনি আমি কেনেকৈ কন্ডাক্ট কৰো so আমাৰ প্ৰসেসটো হৈছে যে আমি লগতে MCQs বিলাকো ডিসকাস কৰি যাও so আপোনালোকে যদি ভাবিছে that MCQ টো আপোনালোকে attempt কৰিবলৈ পাৰে তেতিয়াহলে correct answer টো আপোনালোকে answerত দিব পাৰে comment sectionত দিব পাৰে so ইয়াতে আমাৰ question এটা আছে which is regarding the Wular Lake so আজি আমি কথা পাতিম about geography আৰু geography বুলি ক'লে এটা বহুত ডাঙৰ ডমেন এটা হয় right so geography আমাৰ বহুতখিনি বেলেগ আমাৰ টপিকস বিলাক বেলেগ সাবজেক্ট বিলাকো আমাৰ আহি যায় like for example environment ecology হৈ গ'ল international relation হৈ গ'ল right agriculture আমাৰ এটা বহুত ইম্পৰ্টেন্ট টপিক হয় যেটো নেকি আমি চাও তেতিয়াহলে আমাৰ মাদাৰ হেৰি হিচাপে চাবলে মাদাৰ ব্ৰাঞ্চ হিচাপে জিওগ্ৰাফিক আমি ধৰিবলৈ পাৰো জিওগ্ৰাফি পঢ়িলে যথেষ্টখিনি সাবজেক্টস খিনি বহুতখিনি সাবজেক্ট একেলগে কভাৰ হৈ যোৱা যেন আমি পাওঁ okay so yes respond কৰা এটা আৰম্ভ হৈছে নিশান্ত কলিতা he says that answer is B বুলি কোৱা গৈছে so consider the following statements about Wular Lake so first statement দিয়া গৈছে it is located in Anantnag district of Jammu and Kashmir it is fed by the Jhelum river it is the second largest freshwater lake in Asia okay এই তিনটা states দিয়া গৈছে and গোটেইখিনি question হৈছে regarding the Wular Lake so lake related question এটা নহলে এটা হলো আহিবই lake related question either হ'ব পাৰে আমাৰ অসমৰ বা নৰ্থ ইষ্টৰ লেক হ'ব পাৰে বা আমাৰ মেইনল্যান্ড ইণ্ডিয়াৰ লেক হ'বলে পাৰে ঠিক আছে সো আগতে অলপমান পঢ়িলো আহক about the Wular Lake so মই ইয়াতে আপোনালোকৰ কাৰণে যিখিনি টপিকস এণ্ড যিখিনি questions লৈ আনিম এই গোটেইখিনি questions একদম কারেন্ট এফেয়ার্স বেসড হয় ওকে সো লাষ্ট আমাৰ ইয়াৰত বা 1.5 ইয়াৰৰ যেটা ডিউৰেশন আছে সেইখিনি সময়ত আমাৰ যিমানখিনি ইম্পৰ্টেন্ট টপিকস আছে এক্সামত অহা সম্ভাৱনা বেছি আছে সেইখিনি টপিকস আমি সিলেক্ট কৰিছো so Wular Lake যদি আমি চাও it was in the news কেলে নিউজত আছিলে because it was threatened by shrinkage and siltation okay so under গুটে লেক তো এটো আমাৰ অকল Wular Lakeৰ কথা নহয় আমাৰ ম্যাক্সিমাম লেকস বিলাকৰ এটোৰ প্ৰবলেম হৈ আছে that siltationৰ ইস্যু হৈ আছে siltationৰ আমাৰ প্ৰসেসেস আমাৰ siltation প্ৰসেস বিলাক বহুত বেছি চলি আছে হেতুৰ কাৰণে আমাৰ তাৰ এৰিয়াস খিনিত আমাৰ threatened হৈ আছে not only that but also because of encroachment okay land encroachment যেটো ফেনোমেনা আছে হেতু বহুত বেছি হৈ গৈছে আৰু আমাৰ যিখিনি লেকস আছে হে লেকস বিলাক threatened হৈ পৰিছে সো হেবোৰ লিষ্টৰ ভিতৰতে আমাৰ Wular Lake পৰি যায় সো Wular Lake যদি আমি চাও কোট আছে তেতিয়াহলে জেএনকে ৰিজনত আছে that is fine but বান্দিপুৰ ডিস্ট্ৰিক্টত আছে ওকে বান্দিপুৰ ডিস্ট্ৰিক্টত আছে আৰু এই পাৰ্টিকুলাৰ লেক টোত পানী কোনে আনি প্লাই ফিড কৰে হেতু যদি আমি চাও ঝেলাৰ ৰিভাৰ ওকে সো ঝেলাম যেটো আমাৰ ৰিভাৰ আছে right আপোনালোকে আমাৰ ইন্ডাস ৰিভাৰ সিস্টেমৰ আপোনালোকে জানেই চাগে right আমাৰ বিয়াস ৰিভাৰ বিয়াস ৰাবি ঝেলাম আমাৰ যিখিনি আছে তাৰে ভিতৰত আমাৰ ঝেলামো আছে আৰু ঝেলাম ৰিভাৰ যদি আমি চাও it is very crucial for the Kashmir Valley's hydro
লজি ঠিক আছে সো ঝেলাম ৰিভাৰে আমাৰ আল্টিমেটলি Wular লেকত পানীৰ সাপ্লাই দি আছে বুলি আপোনালোকে ধৰি লওক আৰু এই পাৰ্টিকুলাৰ Wular লেকটো কেনেকা ফৰ্ম হৈছে টেকটনিক এক্টিভিটি দি ফৰ্ম হৈছে ওকে সো আমি সকলোৱে জানো বা আপোনালোকে নাজানিব পাৰে বাট আমাৰ পৃথিৱীত কিছুমান প্লেটছ বিলাক আছে যিবিলাকক টেকটনিক প্লেটছ বুলি কওঁ ওকে আৰু সেই টেকটনিক প্লেটছ বিলাকৰ ওপৰতে আমাৰ পাহাৰ সাহাৰ আমি গোটেইখিনি মানুহবিলাক থিয় হৈ আছো ওকে সো এনেকুৱা এগাল প্লেটছ বিলাক আছে সো আমি এটা প্লেটত আছো বেলেগ দেশৰ মানুহবিলাকে বেলেগ এটা প্লেটত আছে তেনেকুৱাকে আছে ওকে সহজ সৰলকে মই বুজাব চেষ্টা কৰিছো এই প্লেটছ বিলাক কি হয় ডেট মুভ কৰি থাকে সো এই প্লেটছ বিলাক যেনেকে মুভ কৰি থাকে একদম লাহে লাহে স্পীডত মুভ কৰি থাকে লাইক সেন্টিমিটাৰ পাৰ ইয়াৰ অৰ মিলিমিটাৰ পাৰ ইয়াৰ স্পীডত মুভ কৰি থাকে এনেকা মুভ কৰি থাকোতে সিহঁত কেইটা এই প্লেটছ কেইটা কেতিয়াবা ডাব খাই যায় কেতিয়াবা উঠি যায় ওকে বা এনেকা টেকটনিক প্লেটছ বিলাক যেতিয়া নেকি খুন্দা খায় ওকে বা যেতিয়া নেকি সিহঁতে ডাইভাৰ্স হৈ যায় তেতিয়াও আমাৰ এনেকুৱা পাৰ্টিকুলাৰ লেকছ বিলাক ফৰ্মেশন হোৱা চান্সেছ আছে ডিপ্ৰেছন হোৱা চান্সেছ বিলাক আছে ঠিক আছে সো আমাৰ যদি চাও ডিফাৰেন্ট টাইপস অফ লেকস বিলাক আছে যেনেকা টেকটনিক লেকস হৈ গল তেনেকা আমাৰ ক্ৰেটাৰ লেকস বিলাক আছে ঠিক আছে সো তেনেকা বহুতো আমাৰ ডিফাৰেন্ট টাইপস অফ লেকস বিলাক আছে তাৰে ভিতৰত Wular লেকটো কি হৈ যাব টেকটনিক লেকস বুলি আমি ধৰিবলৈ পাৰো it is believed to be a remnant of the Satisar lake so আমাৰ যেটো ancient mythology হিচাপত যেটো আমাৰ লেক এটা আছে by the name of Satisar এই Satisar lake টোৰে আমাৰ Wular lake হয় বুলি কোৱা গৈছেগে it is the largest freshwater lake in India and the second largest lake in the Asia okay ইয়াতে যদি আমি চাও এটা বহুত ধুনিয়া এটা বস্তু এটা আছে এটা সৰু মুৰা আইল্যান্ড এটা আছে which by the name of Jaina Lang okay Jaina Lang কি হৈছে এই পার্টিকুলার এটা আর্টিফিশিয়াল আইল্যান্ড হয় হ্যাঁ এটা আর্টিফিশিয়াল আইল্যান্ড হয় কেতিয়া বনা গৈছিলে এটা 14th সেঞ্চুৰী মানত বনা গৈছিলে around 14th সেঞ্চুৰীত বনোৱা গৈছিলে তাৰে এজন লোকেল এজন ruler এজন আছিলে তেখেতে বনাইছিলে Jaina Lang this is the picture of Jaina Lang guys okay so Jaina Lang আমাৰ এই পার্টিকুলার যেটো লেক আছে Wular Lakeৰ মাজতে এটা সৰু মুৰা এটা island এটা হয় it was listed under the Ramsar convention in 1990 okay so 1990 ৰ পৰা এটো আমাৰ Ramsar listটো আছে so this is regarding Wular Lake okay so I hope আপোনালোকে বুজি পালে Wular Lake কি হয় আৰু Wular Lakeৰ ওপৰত কোৱেশ্চনটো যেটো আছিলে হেতু আমি সলভ কৰো আহক so consider the following statements about Wular Lake it is located in the Anantnag district so এটোতে আমাৰ wrong হৈ যায় because correct answer টো কি হয় Bandipur district so Bandipur district ত আছে not in Anantnag district so this particular statement is what wrong okay so আমি যদি elimination method use কৰো তেতিয়া হলে এটো wrong হৈ গল এটো wrong হৈ গল এটো wrong হৈ গল কাৰণ 111 গুটে কেটাতে আছে okay so smartness very important আপোনালোকে গুটেখিনি statement পঢ়ি থাকিবলৈ দৰকাৰ নাই sometimes okay আপোনালোকে by tricks বা either through the elimination method আপোনালোকে correct answer টো choose কৰিবলৈ পাৰে second statement যদি আমি চাও cross verification কৰিবৰ কাৰণে তেতিয়া হলে it is fed by the river Jhelum this is very nice right correct answer it is the second largest freshwater lake in Asia this is also right so আমি যদি চাও তেতিয়া হলে 2 and 3 is the right answer so yes this should be the right answer okay so Nishan Kalista is right B is the right answer so এটা ইন্টারনেটৰ ইস্যু চলি আছে চাগে বহুতে চাগে জয়েন কৰিবলৈ পাৰা নাই একেদিন আমাৰ ওয়েদাৰে তেনেকুৱা আছে বহুতে চাগে কাৰেন্টে নাই চাগে ঘৰত ৰাইট সো তেনেকুৱা প্ৰবলেম বিলাক আমি ফেস কৰি আছো বৰ্তমান আমাৰ অসমবাসীয়ে ৰাইট বাট একো নহয় আমি এইবিলাক ওভাৰকাম কৰিব লাগিব ওভাৰকাম কৰি পেলাই আগবাঢ়িটো আমি যাবই লাগিব ডেফিনেটলি so this was regarding Wular Lake next আছে another question this question is regarding to Black Sea Black Sea ওপৰত বহুত question আহিয়ে থাকে আৰু each and every now and then আমি যদি চাও Black Sea newsত থাকেই থাকে so this is the question আপোনালোকে স্ক্ৰিনশ্বট এটা মাৰি লওক বা আপোনালোকে attempt কৰিবলৈ try কৰক okay so it is related to Black Sea Common মই অলপমান সময় দিছো আপোনালোকক Black Sea এটা স্টেটমেন্ট খিনি দিছে তিনটা স্টেটমেন্ট আছে it is connected to the Mediterranean Sea through the Bosphorus and the Dardanelles okay so Bosphorus আৰু Dardanelles যদি আমি চাও এইবিলাক কি হয় এইবিলাক স্ট্ৰেটৰ নাম হয় okay guys এইবিলাক স্ট্ৰেটৰ নাম হয় straight বুলি কলে আমি কি বুজো that it is a small passage of water okay that divides two land okay and connects to okay water bodies and connects to water bodies this is what we call a strait right so Dardanelles are Bosphorus strait of কথা কৈছে second statement দিয়া আছে its deep waters are oxygen rich and support marine biodiversity third note দিয়া আছে it is bordered by 6 countries including Turkey and Ukraine okay so চাওক আমাৰ যিমানখিনি আমাৰ হেৰিবিলাক আছে ৰিভাৰ লেকস বিলাক আছে okay বা seas বিলাক আছে বা কিছুমান important places বিলাক যিবিলাক আছে সিহঁতৰ bordering countries বিলাকৰ পৰা
question aha সম্ভাৱনা বহুত বেছি okay now let's get to know about Black Sea first so Black Sea কথা অলপমান চাই লওঁ so Black Sea is located in southeast Europe ক'ত আছে guys southeastern Europe ক'ত আছে bordered by Bulgaria Romania Ukraine Russia Georgia and Turkey so total কেইটা countries আছে guys ছটা Black Sea bordering countries কেইটা আছে যদি আমি চাওঁ ছটা আছে okay so connected to the Mediterranean Sea by the Bosphorus Strait the Sea of Marmara and the Dardanelles Strait okay so এইকেইটা ষ্ট্ৰেট আমাৰ ব্লেক চিৰ লগত জড়িত হৈ আছে গোটেইখিনি আমি মেপটো আমি চাম থাৰ্ড ষ্টেটমেন্টত দিয়া আছে ডিপাৰ ৱাটাৰ লেক্স অক্সিজেন ওকে সো ইয়াত যিখিনি আমাৰ ডিপ ৱাটাৰছ যিখিনি আছে তাতে আমাৰ অক্সিজেনৰ কমি আছে কিন্তু ইয়াতে হাইড্ৰজেন সালফাইড বহুত বেছি আছে ওকে সো হাইড্ৰজেন সালফাইড আপোনালোকে গম পাইছে চাগে হেতুৰ কাৰণে আমাৰ কিতাবা আপোনালোকে চাবচোন যদি আপোনালোকে হেৰিত গৈছে ক'ৰবাত দুখ সুখ পাইছে দুখ সুখ পোৱাৰ পিছত হস্পিটেল গৈছে তেতিয়া আপোনালোকক এটা সলিউশনো ঢালি দিয়ে সেইটো হৈছে হাইড্ৰজেন সালফাইড ঢালি দিয়াৰ লগালগ আপোনালোকৰ যিটো ঘাঁ আছে তাতে একদম বুলবুল উঠি যায় বাবলছ বিলাক উঠি যায় ৰাইট সো হাইড্ৰজেন সালফাইড দিস ইজ নট গুড ফৰ মেৰিন লাইফ ওকে আৰু সেই পাৰ্টিকুলাৰ বস্তুটো আমাৰ ব্লেক সিত পোৱা যায়গে ওকে মেজৰ পোৰ্টছ আৰু ইয়াতে যিবিলাক ইম্পৰ্টেন্ট পোৰ্টছ আছে সেইবিলাক হৈছে অডেছা কনষ্টান্টা ভাৰ্না ওকে ইমানটা ইম্পৰ্টেন্ট নহয় বাট আপোনালোকে এটলিষ্ট জানাটো ইম্পৰ্টেন্ট কাৰণ নিউজত আহি থাকে না বৰ্ডাৰ সি যদি সৰি ব্লেক সি যদি আমি এক্সকিউজ মি মেপত যদি আমি চাওঁ তেতিয়াহলে ইয়াতে চাওঁ হওক আমাৰ নেইবাৰিং কান্ট্ৰিজ কি আছে ওকে সো নেইবাৰিং কান্ট্ৰিজ আছে আমাৰ ইয়াতে আছে আমাৰ ইউক্ৰেইন আছে ওকে ইউক্ৰেইনৰ আমাৰ ক্ৰিমিয়ান পেনিনসুলা ৰাছিয়া আছে জৰ্জিয়া আছে তুৰ্কী আছে ওকে বালজেৰিয়া আছে আৰু আমাৰ ৰোমানিয়া আছে ওকে সো এইখিনি হৈ গ'ল আমাৰ বৰ্ডাৰিং কান্ট্ৰিজ অফ দা ব্লেক সি আৰু ইয়াতে যদি ইফ উই ট্ৰাই টু লোকেট দা বসফৰাছ ষ্ট্ৰেট ক'ত আছে এইখিনি জায়গা ওকে এইখিনি জায়গা সো দিস ইজ দা বসফৰাছ ষ্ট্ৰেট ওকে এটো বসফৰাছ ষ্ট্ৰেট হৈ গ'ল তাৰ পাছত এইখিনি জায়গা আমাৰ কি হৈ গ'ল সি অফ মাৰমাৰা এনেকা মনত ৰাখিব আপোনালোকে that এফালে আছে আমাৰ ব্লেক সি তাৰ পাছত আছে সি অফ মাৰমাৰা দিস ইজ সি অফ মাৰমাৰা তাৰ পিছত কি আছে গাইস তাৰ পিছত এজিয়ান সি কি আছে এজিয়ান সিৰ পাছতহে আছে আমাৰ মেডিটেৰেনিয়ান সি ওকে সো ইয়াতে হৈ গ'ল ব্লেক সি পিছত ইয়াতে হৈ গ'ল সি অফ মাৰমাৰা পিছত এজিয়ান সি আহি গ'ল আৰু এজিয়ান সিৰ পাছত আহি গ'ল আমাৰ কি দা মেডিটেৰেনিয়ান সি ওকে আৰু ইয়াতে যদি আমি ষ্ট্ৰেটছ খিনি যিখিনি আছে ষ্ট্ৰেটছ খিনি যদি আমি লোকেট কৰো তেতিয়া হলে প্ৰথমতে আমি চাইছো ব্লেক সি আৰু সি অফ মাৰমাৰা এই দুটাৰ মাজতে কি আছে গাইস এই দুটাৰ মাজতে আছে বসফৰাছ ষ্ট্ৰেট বসফৰাছ কাৰ মাজত ব্লেক সি আৰু সি অফ মাৰমাৰা আগত মাজত টু বি ভেৰি এক্সাক্ট দেন এগেইন মাৰমাৰা আৰু এজিয়ান সিৰ মাজত কি আছে গাইস ইয়াতে আছে আমাৰ ডাৰডানেলেছ ষ্ট্ৰেট ওকে ডাৰডানেলেছ ষ্ট্ৰেট সো এই দুটা আছে আমাৰ এজিয়ান সি আৰু আমাৰ মাৰমাৰা সি অফ মাৰমাৰাৰ মাজত আছে সো দিস ইজ আবাউট ব্লেক সি বৰ্ডাৰিং কান্ট্ৰিজ কেটাৰ নাম সুধিব পাৰে বা ইয়াৰ লগত কোন কেটা ষ্ট্ৰেটছ জড়িত হৈ আছে সেইকেটা আপোনালোকক সুধিবলে পাৰে ওকে সো ইয়াতে কাৰেক্ট আনসাৰটো দিছে নে কোনোবাই আচ্ছা নিশান্ত কলিতা says that the answer should be a question mark দিছে লগতে okay so ইয়াতে দিয়া আছে first it is connected to the Mediterranean Sea through the Bosphorus and Dardanelles yes okay right correct statement হয় either directly or indirectly but connect to কৰিছে secondত আমাৰ দিয়া আছে its deep waters are oxygen rich and support marine biodiversity ইয়াতে কি কোৱা আছে oxygen rich বুলি কোৱা হৈছে oxygen rich না instead oxygen কম হে আছে right তো নামৰ পৰা আপোনালোকে ধৰি লওক আৰু ব্লেক সি গতিকে অক্সিজেন ইমান লাইফ সাপোৰ্ট কৰিবলৈ নোৱাৰে it supports marine biodiversity বুলি কোৱা আছে this is again wrong it does not support a very good amount of marine biodiversity it is bordered by 6 countries this is also a right statement right so this particular statement is wrong but this is right so ইয়াতে যদি আমি চাওঁ 1 and 3 is right so yes Mr. Nishan you are right okay so Nishan again right answer very nice what about the rest of you guys বাকি খিনিয়ে কিয় হেৰি কৰা নাই কমেন্ট কৰক গাইস ওকে ভুল হলেও ভুল হ'ব দিয়ক ইয়াতেহে ভুল হ'ব কিন্তু একচুয়ালি আপোনালোকে এক্সাম হলত গৈ পেলাই যে ৰাইটটো আপোনালোকে কাৰেক্ট আনসাৰটো আপোনালোকে সিলেক্ট কৰি আহিব কাৰণ এবাৰ ভুল হলে মানুহে ভুল পটকছে মানুহে ৰিপিট নকৰে নহয় জানো ঠিক আছে ৰাইট এম আই ৰাইট অৰ ৰং
চলো ব্ল্যাক সির কথা আমি পড়িলো ব্ল্যাক সির আমি কোয়েশ্চেন এটাও আমি সলভ করিলো ওকে নাও নেক্সট another question guys try and find it out which of the following statements best describes the Sagaing Fault okay Sagaing Fault it was very much in news Sagaing Fault চাওক এনসাৰটো আপোনালোকে দিবলৈ ট্ৰাই কৰক Sagaing Fault আমি এনেকৈ পঢ়ি যাম গাইস আমি কোনবা এটা টপিক ৰিলেটেড আমি এমসিকিউ এটা লম আৰু এমসিকিউ টো লৈ পেলাই তাৰ ব্যাকগ্ৰাউণ্ড যিখিনি নলেজ আছে সেইখিনিও আমি চাম ওকে সো সাগিং ফল্টৰ ওপৰত আপোনালোকে শুনিছে চাগে নিশ্চয় সো এইটো জায়গাটো কোড আছে সাগিং ফল্ট বা তাৰ ৰিলেটেড যিখিনি অপচনছত দিছে কোনটো ৰাইট ষ্টেটমেন্ট হয় হেতু সুধিছে ওকে চাৰিটা ষ্টেটমেন্টৰ কথা সুধিছে সো মই again referring deep have answered deep says B should be the right answer okay very nice very nice very nice let's see what happens okay so first of all let's get to know a little bit of background about the Sagaing Fault so Sagaing Fault er kotha olopman sahok so apnaloke ei particular line to dekhise majot এই লাইনটো হৈ গল আমাৰ Sagaing Fault ওকে সো ইফালে আছে আমাৰ কি আছে ইফালে ইন্ডিয়া আছে আমাৰ ওকে ইফালে আমাৰ নৰ্থ ইষ্ট ইন্ডিয়া ইফালে বাংলাদেশ আছে ওকে এইখিনি জায়গাত আমাৰ মিয়ানমাৰ আছে সো ইয়েস মিয়ানমাৰ আৰু ইন্ডিয়াৰ মাজতে বা মিয়ানমাৰ আৰু ইন্ডিয়াৰ সেইখিনি জায়গাতে প্লেটছৰ যিখিনি আছে সেই প্লেটছ খিনিৰ মাজতে আছে আপোনাক অলপ আগতে মই কৈছিলো about tectonic plates there are different types of tectonic plates right আৰু আমি ইয়াতে আমি আমাৰ ইয়াৰ মানুহবিলাকে এটা টেকটনিক প্লেটত আছো আমাৰ মানুহবিলাকক আমি কোনটো প্লেটত আছো বুলি কওঁ ইণ্ডিয়ান প্লেটত সো আমি যোনটো টেকটনিক প্লেটত আছো বা আমাৰ ভাৰতৰ মানুহবিলাক যিবিলাক আছে সেইখিনি আমাৰ ইণ্ডিয়ান প্লেটত আছে তাৰপিছত ইফালে আছে আমাৰ কি দা ইউৰেছিয়ান প্লেট ওকে গোটেইখিনি জায়গা যদি আমি চাওঁ ইউৰেছিয়ান প্লেট this is Eurasian plate okay this is also Eurasian plate okay বা আমি যদি ভালকে কবলৈ যাওঁ তেতিয়াহলে আমি এনেকৈ ক'ব পাৰো that this is the Burmese plate Burmese plate বুলিও আমি কবলে পাৰো ওকে Burmese plate বুলি কলে মই ভাবো দেখ মই পাৰ্সোনালি ভাবো দেখ Burmese plate বুলি কলে বেছি ভাল হয় ওকে বেছি স্পেসিফিক হয় সো আমাৰ ইয়াতে যিখিনি প্লেটস আছে এই প্লেটস বিলাক মই আপোনালোকক অলপ আগতে কৈছিল যেতিয়া মুভমেন্ট হৈ থাকে হয়তো কন্টিনিউয়াস মুভমেন্ট হৈ থাকে এই মুভমেন্ট বিলাক হৈ থকাৰ কাৰণে কেতিয়াবা ফল্টিং হৈ যায় ডিপ্ৰেছন হৈ যায় ওকে ফল্ড মাউন্টেন্স বিলাকো কেতিয়াবা বনি যায় আৰু তেনেকুৱাতে আমাৰ কি হৈ যায় সামটাইমস ভলকানিক এৰাপচনো হয় আৰু লগতে আৰ্থকুৱেকসও হয় ওকে সো এই প্লেটস বিলাক যেনেকা মুভমেন্ট হৈ আছে আমি যোৰ ওপৰত থিয় হৈ আছো সেই জায়গাটো যদি মুভমেন্ট কৰে তেতিয়াহলে ডেফিনেটলি আৰ্থকুৱেক পামে শক এটা আমি পামে ৰাইট সো হে তেনেকুৱাই সো দা বাউন্ডাৰী আমাৰ যোনটো আমাৰ ইণ্ডিয়ান প্লেট আছে আৰু বাৰ্মিজ প্লেট বা মিয়ানমাৰ যেটো প্লেট আছে প্লেট দুটাৰ মাজত যেটো বাউন্ডাৰী আছে সেই বাউন্ডাৰীটোকে আমি কি বুলি কওঁ Sagaing Fault বুলি আমি কওঁ ওকে সো এই প্লেটস বিলাকৰ যিবিলাক আমাৰ বাউন্ডাৰিজ থাকে সেই বাউন্ডাৰিজ বিলাকত আমি এনেকা বস্তুবিলাক দেখা পাওঁ কেতিয়াবা ফল্টস দেখা পাওঁ কেতিয়াবা আমি ৰিফ্ট ভ্যালি দেখা পাওঁ কেতিয়াবা আমি ফল্ড মাউন্টেন্স দেখা পাওঁ ওকে তেনেকা বস্তুবিলাক আমি দেখা পাওঁ সো Sagaing Fault it is situated where at the boundary of the Indian and the Eurasian plate okay তো Sagaing Fault ৰ কথা যদি আমি চাওঁ running from north to south তো কেনেকুৱা ডাইৰেকশনত আছে যদি আমি চাওঁ তেতিয়াহলে নৰ্থ সাউথ এনেকুৱা লাইনত আছে ওকে সো through central Myanmar, it is highly active and prone to frequent earthquakes. আৰু ইয়াতে বহুত বেছি earthquakes হৈ থাকে হেতুৰ কাৰণে নিউজত আছিলে লাষ্ট টাইম যদি আমি চাওঁ 7.7 ৰিক্টাৰ স্কেলৰ ম্যাগনিটিউডৰ earthquake এটা আহিছিলে আৰু ইয়াতে বহুত আগতে বহুত খিনি earthquake আহিছে like 1839 ত 1912 ত 1998 2006 ত and last year 2024 ত okay 2024 তো আহিছিলে okay so Sagaing Fault to quote আছে হেতু জানাটো ইমান ইম্পৰ্টেন্ট হয় আমাৰ কাৰণে the earthquakes have geopolitical implications and highlight the need for better infrastructure and early warning systems in Southeast Asia okay চলো Sagaing Fault quote আছে আমি গম পালো কি বস্তু হয় আমি গম পালো স্টেটমেন্টটো চাও which of the following statements best describe the Sagaing Fault a transform fault line in the Himalayan region বুলি কলে directly ভুল হ'ব হিমালয়ানৰ পৰা তলত আছে a fault line in central Myanmar very nice central Myanmar লিখা আছে very nice formed by Indian and the Eurasian plate interaction though this is the right answer this should be the right answer C number যদি আমি চাওঁ a tectonic fault in Africa দিয়া আছে so this is wrong a passive margin fault between Australia and Oceania this is also wrong okay so Sagaing Fault কি হয় আপোনালোকে গম পালে okay আৰু Sagaing Fault ক'ত আছে আপোনালোকে গম পালে so Avi Nishant Deep very good guys okay very nice
चलो ठीक है, ठीक है। Okay, let's move on, guys. Sagaing Fault কথা আমি গম পালো। Next যদি আমি চাওঁ, আচ্ছা Sagaing Fault কথা ইয়াতে আৰু অলপমান ভালকে দিয়া আছে। Okay, so particularly মাণ্ডালাই যিটো ৰিজন হয় সেইখিনি জাগাকে আমি এপিচেণ্টাৰ বুলি কে আমি কৈছিলো। Okay, তাৰ পৰা আৰ্থকুৱেকটো আহিছিলে। So আমাৰ ইণ্ডিয়ান প্লেটটো কি হৈছে ওপৰৰ ফালে গৈছে। Okay, আমাৰ ইণ্ডিয়ান প্লেট তলৰ পৰা আহি আছিলে, সাউদাৰ্ণ হেমিস্ফিয়াৰৰ পৰা ওপৰত আহি আহি ইউৰেছিয়ান প্লেটত গৈ খুন্দা মাৰিছিলে, ৰাইট? সেই কামটো এতিয়াও কৰি আছে। Okay, এতিয়াও কৰি আছে, সি বাদ দিয়া নাই। এতিয়াও গৈ আছে, পুশ কৰি গৈ আছে। So this is our Indian plate on the right left hand side. Okay, আৰু বাকী আমাৰ এইফালে ম্যানমাৰ চাইডত আছে, আৰু ম্যানমাৰ চাইডত যিটো প্লেট আছে সেই প্লেটটো কি হৈছে তলৰ ফালে আহি গৈছে, বাট এট এ ভেৰি শ্ল' স্পীড অফ 49 মিলিমিটাৰ পাৰ ইয়াৰ। অকে, চ' 1 চেণ্টিমিটাৰো নহয় বুলি আপোনালোকে ধৰি লওক। অকে, 49 মিলিমিটাৰ পাৰ ইয়াৰ হয়। অকে, চ' আপোনালোকে ধৰিব পাৰে that nearly 5 চেণ্টিমিটাৰ পাৰ ইয়াৰ কে মুভমেন্ট হৈছে। অকে, Sagging Fault. আচ্ছা, নেক্সট এটা ইম্পৰ্টেণ্ট এনাউন্সমেন্ট এটা আছে গাইজ, দেট এক্সামটো আহি পালে আৰু বহুতে কি কৰে চি সেট বা আমাৰ জিএছ পেপাৰটো আছে তাতে একেবাৰে ইন্টাৰেষ্ট নিদিয়ে। মই আগতো কৈছিলো ষ্টাৰ্টিঙত। এতিয়া কথাটো কি হৈছে, বহুতে তাৰপিছত কৈ থাকিব দেন মই ভালকে পাছ কৰিবলৈ নোৱাৰিলো কিয়, কাৰণ মই ভালকে মই জিএছটোত মই ইমান এটা বেছি গুৰুত্ব দিয়া নাছিলো, কিন্তু জিএছত মই ভালেখিনি মাৰ্কছ পাইছো, আই নো এবাউট ইট। কিন্তু কথাটো হৈছে কি, আপোনালোকে যদি জানে সেইটো প্ৰব্লেম, তেতিয়াহ'লে অলপমান চিচাৰত অলপমান হলেও আপোনালোকে ইন্টাৰেষ্ট দেখাওক। অকে, আমি ইয়াতে 3 তাৰিখে এটা মক টেষ্ট, ফ্ৰী অপেন মক টেষ্ট হয়, আপোনালোকে একো চাৰ্জ নাই ল'বৰ কাৰণে, আপোনালোকে অফলাইন হওক অনলাইন হওক আপোনালোকে যি হিচাপে ভাবে আপোনালোকে দিব পাৰে। অকে, পৰীক্ষাটো দিয়ক, আৰু ইয়াতে পৰীক্ষাত কুৱেশ্যনছ খিনি এনেকে ছেট কৰা হৈছে যাতে নেকি আপোনালোকে এক্সাম হলত গৈ পেলাই একদম ব্লেংক হৈ নাযায়, পেপাৰ 2টো চাই পেলাই যাতে নেকি একেবাৰে ব্লেংক হৈ নাযায়, আপোনালোকে ধুনীয়াকে এটেম্প কৰিহে আহিব পাৰিব। অকে, এক্সামটো যেনেকৈ শেষ হ'ব, শেষ হোৱাৰ পিছত আপোনালোকে প্ৰপাৰ ডিটেইলড এক্সপ্লেনেশ্যনো পাই যাব, আৰু সেই এক্সপ্লেনেশ্যনৰ বেচিছতে আপোনালোকে জিএছ পেপাৰটো প্ৰিলিমছৰ ক্লিয়াৰ কৰি দিব, সেইখিনি মোৰ কনফিডেন্স আছে। অকে, চ' হিয়াৰ ইজ দ্য স্কেনাৰ, আপোনালোকে এইটো স্কেন কৰি ল'ব পাৰে QR কোডটো। অকে, ত' দ্য ডেট ইজ 3rd June গাইজ, 11 AM। চ' আপোনালোকে যদি ঘৰত বহি বহি দিব বিচাৰে সেইটো কৰিব পাৰে, যদি আহি পেলাই ৰিয়েল টাইম এক্সাম এক্সপিৰিয়েঞ্চ ল'বলৈ বিচাৰে তেতিয়াহ'লে আমাৰ অফিচলৈকে আহিব পাৰে। আমাৰ প্লেচটো হৈছে আমাৰ জুট তিনিআলিত আছে, হৃদয়ৰঞ্জন পথ, হাউচ নম্বৰ 18। অকে, চ' আৰু বাকীখিনিৰ কাৰণে আপোনালোকে ডিটেইলছ জানিবৰ কাৰণে আমাৰ ৱেবছাইটত আপোনালোকে যাব পাৰে, বা আমাৰ কোনোবা এটা কণ্টেক্ট ডিটেইলছত আপোনালোকে ইনফৰমেশ্যনৰ কাৰণে আপোনালোকে কল কৰিবলৈ পাৰে। ঠিক আছে? অকে, after the announcement, again, I would like to switch the topic towards the rivers. So, lakes er kotha patilu, rivers or parao jothesto question hai, right? So, eta river ase by the name of Gomti River. Okay, aru Gomti River bahut beshi news ot asile. Okay, to yate news ot keli asile because ami janu that ami amar jikhini important rivers ase tar bitor Ganga jitu ase, Ganga river ok ami bahut khini conserve and protect koribo karone bahut khini initiatives bilak loiso। তাৰে ভিতৰতে এটা ইনিচিয়েটিভছ এটা আছে, সেইটো হৈছে গাংগা টাস্ক ফ'ৰ্চ বেটেলিয়ন। অকে, চ' গাংগাক যদি আমি কনজাৰ্ভ এণ্ড প্ৰিজাৰ্ভ কৰি ৰাখিবলৈ বিচাৰো, তেতিয়া নট অনলি গাংগা বাট গাংগাৰ যিখিনি ট্ৰিবিউটাৰিজ আছিলে, ডিষ্ট্ৰিবিউটাৰিজ আছিলে, সিহঁতৰ ওপৰতো আমি ফ'কাছ কৰিব লাগিব, সিহঁতকো আমি চেম ট্ৰিটমেণ্ট দিবলৈ লাগিব। চ' সেই হিচাপে গোমতি উইচ ইজ ভেৰি ইম্পৰ্টেণ্ট ট্ৰিবিউটাৰি অফ গাংগা। অকে, ত' সেইখিনি জেগাৰ কাৰণে পাৰ্টিকুলাৰলি এটা এক্সট্ৰা টাস্ক ফ'ৰ্চ বনোৱা গৈছে, গাংগা টাস্ক ফ'ৰ্চ বেটেলিয়ন। অকে, so it was originated, এটা let's talk about the Gomti River. So কি বস্তু ফৰ্ম কৰা হৈছে সেইটো ওপৰত কুৱেশ্যন নাহিব পাৰে, বাট Gomti River ওপৰত কুৱেশ্যন আহি যাব পাৰে, ৰাইট? So Gomti River কথা যদি আমি চাওঁ তেতিয়াহ'লে ক'ত অৰিজিনেট হয়, ইট অৰিজিনেটছ এট গোমততাল বা ফুলনাৰ জিলো আছে এইখিনি জেগাত, নিয়াৰ মাধো টাণ্ডা। ক'ত আছে এইটো আমাৰ ইউপিত আছে, ইউপিৰ যিটো পাৰ্টিকুলাৰলি পিলভিত ডিষ্ট্ৰিক্ট আছে তাতে। ইয়াৰ লেংথ অফ দ্য ৰিভাৰ যদি আমি চাওঁ 960 কিলোমিটাৰ লং হয়। অকে, আৰু ইভেঞ্চুৱেলি গৈ পেলাই গংগা ৰিভাৰৰ ট্ৰিবিউটাৰী হয়, গতিকে গংগা ৰিভাৰক কোনটো জাগাত গৈ পেলাই মিট কৰে যদি আমি চাওঁ, ইট ইজ ইন দ্য ঘাজিপুৰ ডিষ্ট্ৰিক্ট। অকে, ঘাজিপুৰ ডিষ্ট্ৰিক্ট। যেনেকুৱা আমাৰ গোমতি ৰিভাৰ আমাৰ গংগা ৰিভাৰৰ এটা ট্ৰিবিউটাৰী হয়, চিমিলাৰলি আমাৰ যিটো আমাৰ গোমতি ৰিভাৰৰ কেইবাটাও আমাৰ ট্ৰিবিউটাৰিজ বিলাক আছে, লাইক চাই হৈ গ'ল, অকে, চাৰিও হৈ গ'ল, চৌকা হৈ গ'ল, সেইখিনি কিছুমান তাৰ ট্ৰিবিউটাৰিজ হয়। মেজৰ চিটিজ, এইটো এগেইন ইম্পৰ্টেণ্ট হয়। কোন কেইটা মেজৰ চিটিজ আমাৰ গোমতি ৰিভাৰৰ ওচৰত আছে যদি আমি চাওঁ, তেতিয়াহ'লে লক্ষ্ণৌ ইজ দেয়াৰ, চুলতানপুৰ, লখিমপুৰ খেৰি এণ্ড জৌনপুৰ। চ' জৌনপুৰ আৰু লক্ষ্ণৌ, দিছ আৰ ভেৰি পপুলাৰ প্লেচেছ আই গেছ। অকে, আপোনালোকে শুনিছে চাগে।
সো তাৰ উপৰিও যদি আমি চাওঁ মাৰ্কাণ্ডেয় মহাদেৱ টেম্পল ওকে এইটো আমাৰ এইখিনিতে আছে এটা কনফ্লুয়েন্স বুলি ক'লে আমাৰ গংগা আৰু গোমতিৰ যেটো কনফ্লুয়েন্স আছে তাতে আছে which is in Ghazipur district ঠিক আছে সো দিস ইজ ৰিগাৰ্ডিং গোমতি ৰিভাৰ সো গোমতি ৰিভাৰো আমাৰ নিউজত আছিলে গটিকে এই ৰিভাৰটোৰ কথা আমাৰ ইয়াতে আহিবলৈ পাৰে ওকে সো এইটো হৈ গল আমাৰ গোমতি ৰিভাৰ ওকে সো এইখিনি জায়গাৰ পৰা ষ্টাৰ্ট হৈছে এইখিনি জায়গা এন্ড হৈছে ওকে চলো ইয়াতো আছে আমাৰ গোমতি হেৰিটেজ গোমতি ৰিভাৰ এইখিনি জায়গাৰ পৰা ষ্টাৰ্ট হৈছে আৰু এইখিনি জায়গাত গাজীপুৰত গৈ পেলাই ইয়াতে মিট কৰিছে কাক মিট কৰিছে গংগাক ওকে গংগাক মিট কৰিছে সো ইয়াৰ পৰা ইয়াৰলৈকে যদি আমি চাওঁ তেতিয়াহ'লে দা লেংথ ইজ এপ্ৰক্সিমেটলি 960 কিলোমিটাৰ সো যথেষ্টখিনি দীঘল আছে আমাৰ গোমতি ৰিভাৰ ঠিক আছে গাইস সো দিস ওয়াজ ৰিগাৰ্ডিং গোমতি ৰিভাৰ সো ৰিভাৰৰ ওপৰত কোৱেশ্চনটো আহিব আমাৰ অসমৰো এটা ইম্পৰ্টেন্ট ৰিভাৰ এটা আছে এই ৰিভাৰটোৰ ওপৰত কোৱেশ্চন আহিব পাৰে ইমান ডাঙৰ ৰিভাৰটো নহয় সৰু ৰিভাৰটো হয় which is আমাৰ কুলসি ৰিভাৰ ওকে কুলসি ৰিভাৰ যদি আমি চাওঁ ষ্টাৰ্ট ক'ত হয় মেঘালয়ৰ পৰা ষ্টাৰ্ট হয় ওকে মেঘালয়ত অৰিজিন হয় আৰু আলটিমেটলি আমাৰ কামৰূপৰলৈকে আহি যায় আমাৰ অসমৰলৈকে আহি যায় ওকে কেলে নিউজত আছিলে কুলসি ৰিভাৰ বিকজ এই কুলসি ৰিভাৰতে এটা আমাৰ গ্যাংগেটিক ৰিভাৰ ডলফিন এটা শিশু বুলি যেটো আমি কওঁ শিশু বুলি যেটো আমি কওঁ ওকে তাত এই পাৰ্টিকুলাৰ ডলফিনটোক জিঅ' ট্যাগ কৰা গৈছিলেগে ওকে ফৰ দা ফাৰ্ষ্ট টাইম জিঅ' ট্যাগ কৰা গৈছিলে এটা স্যাটেলাইটৰ ট্ৰেকিং কৰিবৰ কাৰণে এটা ডিভাইচ এটা লগোৱা গৈছিলেগে ওকে ইট ওয়াজ সাকসেসফুলি কন্ডাক্টেড ইন দা কুলসি ৰিভাৰ ইন আসামস কামৰূপ ডিস্ট্ৰিক্ট এই জায়গাখিনি দেখিছে আপোনালোকে এইখিনি জায়গাতে আছে ওকে সো ৰিভাৰটো আমাৰ মেঘালয়ৰ পৰা অৰিজিনেট হয় আৰু আমাৰ অসমৰ ফালে আহি যায় আৰু আলটিমেটলি আমাৰ কামৰূপতে আমাৰ গৈ পেলাই ব্ৰহ্মপুত্ৰৰ লগত লগ খাই যায় ওকে এই আমাৰ কি আছিল জায়গাটোৰ নাম নাগাৰবেৰা ওকে নাগাৰবেৰা নামৰ যেটো ঠাই আছে সেই নাগাৰবেৰা জায়গাটোতে গৈ পেলাই আমাৰ কানেক্ট হয় কাৰ লগত ব্ৰহ্মপুত্ৰৰ লগত ওকে সো ব্ৰহ্মপুত্ৰ আৰু আমাৰ কুলসি ওকে এইখিনি জায়গাতে নাগাৰবেৰা জায়গাতে আহি পেলাই কানেক্ট হয় ওকে কনফ্লুয়েন্স হয় হিহঁতৰ so Kulsi River is that is why it was in the news the operation carried out by a 40-member team comprising specialists from Project Dolphin okay Wildlife Institute Aranyok NTCMR okay Tiger Conservation Authority তাৰপিছত আমাৰ Assam Forest Department গোটেইখিনি লগ লাগি পেলাই টোটাল 40 জন মেম্বাৰ আছিলে আৰু আলটিমেটলি লিডাৰ কোন আছিলে ডক্টৰ আব্দুল ওয়াকিদ okay the leader so Kulsi River that is why Kulsi River was in the news next আমাৰ ইম্পৰ্টেন্ট হৈ গল আমেৰিকালৈকে পাই গলো আমি ঠিক আছে আপোনালোকে যদি ভাল পাই আছে চাই পেলাই তেতিয়াহলে প্লিজ এবাৰ শ্বেয়াৰ কৰি দিব ওকে যাতে নেকি ম্যাক্সিমাম আপোনালোকৰ ফেলো এস্পিৰেন্টস ফ্ৰেন্ডস ফ্যামিলি সকলোৱে যাতে নেকি চাবলৈ পাৰে so the next is about Gulf of America okay Gulf of America শুনিছিলে নে নাই শুনা চাগে right Gulf of Mexico কিন্তু definitely শুনিছিলে right so আমাৰো কি হ'ল that আমাৰ লগত থাকি আমাৰ লগত কথা পাতি আমি যেনেকুৱা জায়গাবিলাকৰ নাম হলনি কৰি থাকো okay তেনেকুৱাই আমাৰ প্ৰেসিডেন্টৰ ওপৰতো আৰু ইউএছৰ প্ৰেসিডেন্ট okay ডোনাল্ড ট্ৰাম্প তেখেতৰ ওপৰতো ভোটটো লাগি গল নাম চেঞ্জ কৰা ভোট আৰু তেখেতেও কি কৰিছে নাম হলনি কৰিছে okay so Gulf of Mexico যেটো আছিলে তাৰ নাম হলনি কৰি পেলাই Gulf of America কৰি দিছে so that is why Gulf of Mexico or Gulf of America was in the news so Gulf of Mexico বা America যদি আমি চাও picture নাই নেকি oh here it is okay so this is our Gulf of Mexico এই গোটেই white color blue color জায়গাখিনি যিখিনি আছে Gulf of Mexico Gulf of Mexico কিছুমান important straits বিলাক আছে এই straits ৰ ভিতৰত হৈ গল এইটো এটা Strait of Florida okay Strait of Florida কাক কাক কানেক্ট কৰি আছে আপোনালোকে ধৰিব পাৰে that Gulf of Mexico কানেক্ট কৰি আছে with the Atlantic Ocean okay with the Atlantic region then again ইয়াতে এটা আছে important strait বা channel বুলিও ক'ব পাৰো which is our Yucatan okay Yucatan আৰু Yucatane কাক কাক কানেক্ট কৰিছে Gulf of Mexico কানেক্ট কৰিছে with the Caribbean Sea okay আমাৰ এটা Caribbean region আছে Caribbean Sea আছে সেইখিনি জায়গা লগত কানেক্ট কৰিছে so Gulf of Florida and our Yucatan Channel এই দুটা আমাৰ বিৰাট ইম্পৰ্টেন্ট হয় আৰু এই পাৰ্টিকুলাৰ যেটো Gulf of Mexico ইয়াতে পানী কৰ পৰা আহে যদি আমি চাও তেতিয়াহলে ডেফিনেটলি হিফালৰ পৰা আটলান্টিক ওচনৰ পৰাটো পানী আহিবই তাৰ উপৰিও ইউএছৰ কিছুমান ইম্পৰ্টেন্ট ৰিভাৰ আছে ফৰ এক্সাম্পল এটা হৈ গল আমাৰ মিছিছিপি ওকে আপোনালোকে সকলোৱে শুনিছে চাগে ৰিভাৰ মিছিছিপি so Mississippi River আছে আৰু আমাৰ
ৰিঅ' গ্ৰাণ্ডে ৰিঅ' গ্ৰাণ্ডে এইকেইটা বহুত ইম্পৰ্টেণ্ট ৰিভাৰ হয় অ'কে আমাৰ আমেৰিকাৰ চ' আমেৰিকাৰ এই ৰিভাৰ কেইটাও আহি পেলাই ইয়াতে পানীৰ চাপ্লাই কৰে গাল্ফ অফ মেক্সিকোত অ'কে এই জেগাখিনিৰ নাম আমাৰ ডনাল্ড ট্ৰাম্পে সলনি কৰি দিলে অ'কে মন গ'ল আৰু সলনি কৰিবলৈ চ' সলনি কৰি দিলে সলনি কৰি পেলাই নাম দি দিলে গাল্ফ অফ আমেৰিকা ঠিক আছে So renaming of Gulf of Mexico, a large water body bordered by southeastern US, Mexico, and Cuba. Okay. Connection যদি আমি চাওঁ Florida Strait আছে which connects it to the Atlantic Ocean and Yucatan Channel, Caribbean Sea লগত connect কৰে. Largest Gulf in the world হয়. Okay. Formed around 300 million years ago. বহুত পুৰণি হয়. Average depth যদি আমি চাওঁ approximately 1600 মিটাৰ হয়. Okay. Coastal border কি আছে কি জাগাৰ লগত বা কোনটো জাগাত আমাৰ গাল্ফ অফ মেক্সিকোৰ এক্সেছ আছে বা বিচ বিলাক আছে যদি আমি চাওঁ ফ্লৰিডা অফ কোৰ্স ওকে ফ্লৰিডাটোত আপোনালোকে জানেই চাগে বহুত পপুলাৰ এপাৰ্ট ফ্ৰম ডেট আলাবামা মিছিছিপি লুজিয়ানা টেক্সাছ ওকে চ' এইখিনি জাগাও তাৰ লগত জড়িত হৈ আছে মেজৰ ৰিভাৰ্ছ কি আছে গাইজ মিছিছিপি ৰিভাৰ এণ্ড দ্য ৰিঅ' গ্ৰাণ্ডে ৰিভাৰ চ' গাল্ফ অফ আমেৰিকা previously known as what Gulf of Mexico ঠিক আছে চলো তিনটামান টপিক গ'ল কিন্তু কুৱেশ্যন যোৱা নাছিলে নাও হিয়াৰ কামছ আনাদাৰ কুৱেশ্যন গাইজ কুৱেশ্যনটো চোৱা ভালকে ভেৰি ইজি কুৱেশ্যন আই গেছ এইটো কুৱেশ্যনটো আপোনালোকে ৰেছপণ্ড কৰিবলৈ পাৰিবই লাগে অ'কে ৰেছপন্স আহিছেনে দীপ চেজ ডি ডি শুড বি দ্য ৰাইট আনচাৰ ভেৰি ইজি কুৱেশ্যন চ' বহুতে জানে চাগে অলৰেডি চ' ডি বুলি ৰেছপণ্ড কৰিছে মিষ্টাৰ দীপ অ'কে চ' দ্য টাৰ্ম গল্ডেন ফাইবাৰ ৰেফাৰ্ছ টু কি হয় ডি জুট অ'কে চ' ইয়াতে মই আপোনালোকক কৈ দিছো দেট একচুৱেলি দিছ ইজ দ্য ৰাইট আনচাৰ অ'কে জুট হয় ভেৰি ইজি কুৱেশ্যন হয় বাট বহুতে এইটো কথা নাজানে এণ্ড কনফিউজ হৈ যায় So, yes, let's talk about jute. So, juteৰ কথা যদি আমি চাওঁ, it is also known as golden fiber. Okay, so juteৰ কথা আমাৰ কেলে নিউজত আছিলে because there was a 6% increase in jute MSP. So, minimum support price যিটো আছে, তাতে 6% increase কৰি দিয়া হৈছিলে. Okay, আজি তাৰিখত যদি আমি চাওঁ, বা 2004 to 2024 to 25 যদি আমি চাওঁ তেতিয়াহ'লে near about 5,600 something asile okay 5,600 something approximately iman rupees asile per quintal okay per quintal so minimum support price of jute kiman hoy guys jodi ami sao tetiale near about 5,665 asil sage dei most probably okay tar iman do msp hoy jutor okay agote kom asile 5,300 kiman ta asile ঠিক আছে তো অলপমান আমাৰ ইনক্ৰিজ কৰি দি আছে সো এইটো কাৰণে নিউজত আছিলে নাও জুটৰ পৰা কোৱেশ্চন আহিব পাৰে জুটটো আমাৰ অসমৰ কাৰণেও বিৰাট ইম্পৰ্টেন্ট হয় নহয় জানো সো ইট ইজ আ খাৰিফ ক্ৰপ হয় পাৰ্টিকুলাৰলি কেনে ধৰণৰ সইল লাগে এলুভিয়াল সইল হলে হ'ব এলুভিয়াল আৰু লগতে লোমি সইল হলে হ'ব টেম্পাৰেচাৰ কিমান লাগে 25 to 35 ডিগ্ৰী সেলসিয়াস ৰেইনফল যথেষ্টখিনি লাগে 150 to 250 সেন্টিমিটাৰ হিউমিডিটি হাই হিউমিডিটি লাগে 80 to 90% জুটৰ পৰা আমি কি কৰো গাইস বেগ বনাও মেটস বনাও ৰছী বনাও ওকে কাৰ্পেট ইত্যাদি বহুতো কেনেকা আমাৰ ডেকোৰেটিভ বস্তুবিলাক বনাও নাও আমাৰ যদি ষ্টেটাস হিচাপে চাওঁ তেতিয়াহ'লে ৱেষ্ট বেংগল এক নম্বৰত আছে দ্য লিডিং প্ৰডিউচাৰ ফৰ জুট ওকে সো আপোনালোকে দেখা পাইছে ৱেষ্ট বেংগল ইজ দ্য লিডিং প্ৰডিউচাৰ ৱেষ্ট বেংগলৰ পাছত আহি যায় আমাৰ বিহাৰৰ পাছত থাৰ্ডত আহি যাব আমাৰ অসম ওকে অসমো কম নহয় জুট প্ৰডাকশ্যনত ঠিক আছে চ অসম আছে আৰু তাৰ উপৰি যদি চাওঁ আমাৰ নেশ্যনেল জুট বৰ্ড আছে তাহাঁতে আল্টিমেটলি গোটেইখিনি বস্তু চায় another place very important place in news ইয়াৰ পৰা question আহিব পাৰে which is the net জাৰিম corridor okay এইটো হৈ গ'ল net জাৰিম corridor এইটো net জাৰিম corridor এই গোটেই পাৰ্পল কালাৰ যিটো জাগা আছে this place is known as what Gaza Strip
ওকে গাজা স্ট্রিপ বুলি আমি কওঁ এফালে আছে আমাৰ ইজৰাইল এফালে আছে আমাৰ ইজিপ্ট ওকে সো এই ইজৰাইলৰ পৰাই ওকে এটা ৰাস্তা হয় বুলি ধৰি লওক যিটো নাম আছে নেটজাৰিম কৰিডৰ ৰাস্তা কৰলৈকে যাব কাৰণে মেডিটেৰেনিয়ান সি ওকে এখানে আমাৰ গোটে মেডিটেৰেনিয়ান সি আছে সেইটো আমাৰ ৰাস্তা এটা হয় ইয়াতে আমাৰ আৰু এটা কৰিডৰ আছে এই কৰিডৰটো আমাৰ কাৰ মাজত আছে ইজিপ্ট ইজৰাইল আৰু গাজা স্ট্ৰিপ ওকে সো এই কৰিডৰটোৰ নাম কি হৈছে গাইস ফিলাডেলফিয়া কৰিডৰ ফিলাডেলফি কৰিডৰ ওকে সো ফিলাডেলফি কৰিডৰটো অলপমান দীঘল হয় 14 কিলোমিটাৰ লৈকে লেংথ আছে কিন্তু নেটজাৰিম কৰিডৰটো সৰু হয় 6 কিলোমিটাৰ লেংথত আছে ওকে সো এইবিলাক জায়গা আমাৰ ইজৰাইলি ট্ৰুপস বিলাকে কব্জা কৰি লৈছিলে গতিকে হেতু কাৰণে আমাৰ নিউজত আছিলে ওকে excuse me so this was the Netzarim corridor so Israeli forces withdrew from the strategic military zone in the Gaza Strip located from Gaza Israel border to the Mediterranean Sea named after the former Israeli settlement Netzarim so আগটা জায়গা আসলে by the name of Netzarim সেই হিচাপে জায়গাটো রাখা গৈছে সো Netzarim corridor কার কোনটো জায়গাত আছে জায়গাটো হৈ যাব আমাৰ গাজা ওকে এখিনি হৈ গ'ল আমাৰ গাজা ওকে এইফালে ইজৰাইল এইফালে মেডিটেৰেনিয়ান সি ঠিক আছে ইয়াতে কৰিডৰটো আছে এই কৰিডৰটোৰ থ্ৰুৱে দিয়ে আমাৰ ইজৰাইলি মানুহে আহা যোৱা কৰে টুৱাৰ্ডছ দা মেডিটেৰেনিয়ান সি ঠিক আছে so Netzarim corridor is again very important next another important news was the Baltic Sea and the Baltic nations okay so Baltic nation কেটা আছে বুলি কলে তিনটা আছে এস্তোনিয়া লাটভিয়া and Lithuania okay তিনটা আছে মেইনলি বেল্টিক নেশন এটা মানুহে বহুতে কনফিউজ হ'ব এই গুটেইখিনি জায়গাক আমি বেল্টিক সি বুলি কওঁ ঠিক আছে গুটেইখিনি জায়গা ওয়াটার বডিটোক আমি বেল্টিক সি বুলি কওঁ কিন্তু এই ওয়াটার বডিখন যিমানখিনি ৰিজনে কানেক্ট কৰিছে যিমানখিনি কান্ট্ৰিছে কানেক্ট কৰি আছে সৰি বৰ্ডাৰ কৰি আছে এই কান্ট্ৰিজ খিনিক আমি কিন্তু বেল্টিক নেশন বুলি নকওঁ ওকে আমি বেল্টিক নেশন বুলি অকল তিনিটাকে কওঁ ওকে আমাৰ হৈ গল এস্তোনিয়া হৈ গল লাটভিয়া হৈ গল আৰু লিথুয়ানিয়া হৈ গল ঠিক আছে নাও বেল্টিক সিৰ কথা আমি অলপমান চাওঁ সো বেল্টিক সি যদি আমি চাওঁ ইট ইজ ওয়ার্ল্ডস লার্জেস্ট ব্ৰেকিশ ওয়াটাৰ ওকে মানে স্যালিনিটি সইলৰ সল্ট স্যালিনিটি যদি আমি চাওঁ এই পাৰ্টিকুলাৰ পানীখিনি তেতিয়া হলে অলপমান 35 নহল 35 তছে অলপমান কম থাকিব কিন্তু অলমোস্ট ভাল পানী নহয় ফ্ৰেছ ওয়াটাৰো নহয় বা আমাৰ একেবাৰে সল্ট ওচেন ওয়াটাৰ নহয় তাৰ ইন বিটুইন হয় surrounded by Europe, Scandinavian and the Denmark region. ঠিক আছে সো ইয়াতে চাও হক আমি নিজে চাইলো that Baltic Sea bordering countries কি আছে সো এই গুটেখিনি হৈ গল আমাৰ Baltic Sea so let's start with Sweden okay so let's start with Sweden so আমাৰ ইয়াতে প্ৰথমত কি আছে guys Sweden so Sweden হৈ গল এক নম্বৰ okay সেকেন্ডত আহি গল আমাৰ Finland হৈ গল দুই নম্বৰ okay থাৰ্ডত আহি গল এইখিনি জায়গাত আছে চাও ৰাছিয়া থাৰ্ডত আহি গল আমাৰ ৰাছিয়া এক্সকিউজ মি তাৰপিছত ফোৰ্থত আহি গল এস্তোনিয়া ফিফথত আহি গল লাটভিয়া ছিক্সথত আহি গল লিথুয়ানিয়া সেভেন্থত এগেইন যদি আমি চাওঁ ইয়াতো ৰাছিয়া আছে দেই ইয়াতো ৰাছিয়া আছে ৰাছিয়া মনত ৰাখিব ৰাছিয়া বহুত খতৰনাক জায়গা হয় ৰাছিয়া নিজৰ ওভাৰসিজ টেৰিটৰিজ বিলাক আছে ফৰ এক্সাম্পল ক্ৰিমিয়া এটা ৰিজন হয় যোনটো নেকি আমাৰ ৰাছিয়াই অকুপাইড কৰা ৰিজন হয় ক্ৰিমিয়া কিন্তু ক্ৰিমিয়া আমাৰ ৰাছিয়াৰ লগত লাগি থকা নাই অলপমান দূৰত আছে তাৰ মাজত বেলেগ কান্ট্ৰিজ বিলাক আছে বেলেগ ওয়াটাৰ বডিজ আছে তাৰ পিছত ক্ৰিমিয়া আছে সিমিলাৰলি যদি আমি চাওঁ এই জায়গাটো ৰাছিয়াৰে এডমিনিস্টাৰ কৰা জায়গা হয় এই জায়গাটোৰ নাম কালিংগ্ৰাড হয় ওকে কালিংগ্ৰাড KALINGRAD কালিংগ্ৰাড বহুত বেছি নিউজত আছে ওয়াৰ্ল্ড ওয়াৰৰ সময়ত বহুত পপুলাৰ আছিলে জায়গাটো সো এই কালিংগ্ৰাড এই জায়গাটো আমাৰ ৰাছিয়াৰ লগত ডাইৰেক্ট কানেক্টেড নাই বাট এটো ৰাছিয়া এডমিনিস্টাৰ কৰা জায়গাই হয় তাৰপিছত আহি গল আমাৰ 7 নম্বৰ ইয়াতে আহি গল আমাৰ পোলেণ্ড 8 নম্বৰত আহি গল আমাৰ ইয়াতে জাৰ্মানী 9 নম্বৰত আহি গল ইয়াতে আমাৰ ডেনমাৰ্ক এই গোটেইখিনি কান্ট্ৰিজক আমি কওঁ ডেট এইবিলাক কান্ট্ৰিজে বেল্টিক সি বৰ্ডাৰ কৰি পেলাই থৈছে আৰু বেল্টিক সি যিটো আছে বেল্টিক সি ইম্পৰ্টেন্ট আৰু তাৰ এটাচড ওয়াটাৰ বডিজ বিলাকৰ ভিতৰত যদি আমি চাওঁ here is the Gulf of Bothnia and here is the Gulf of Finland okay Gulf of Bothnia আৰু Gulf of Finland এই দুটা Gulf very important হয় ঠিক আছে সো মেজৰ গল্ফ একেটা আমাৰ হয় so Baltic nationৰ কথাও আমি চালো Baltic nation was also in the news this was very important
নেক্সট আমাৰ ভাৰতৰ কাৰণে এটা বহুত বেছি ইম্পৰ্টেণ্ট আৰু আপোনালোকে মেক্সিমামে এইখিনি কথা জানেই দিছ ইজ ৰিগাৰ্ডিং দ্য ইণ্ডাছ ৱাটাৰ ট্ৰিটি অ'কে এক্সকিউজ মি Okay, so this is regarding the Indus Water Treaty. Indus Water Treaty আমি সকলোৱে জানো very easy. Okay, so আমাৰ ইয়াতে ডিভিজন এটা দিয়া গৈছিলে কি guys 20% আৰু 80%. পাকিস্তানক আমি দি দিছো 80% ৱাটাৰ যেতিয়া তহঁতে ইউজ কৰ তহঁতে একদম ধুনীয়াকে ইণ্ডাছৰ 20% এহে আমি খালি ল'ম so western river যিখিনি আছে চেনাব ঝেলাম আৰু ইণ্ডাছ okay western river okay আমাৰ ঝেলাম হৈ গ'ল চেনাব হৈ গ'ল আৰু ইণ্ডাছ হৈ গ'ল এই তিনটা যিখিনি ৰিভাৰ্ছ আছে এইখিনি ৱেষ্টাৰ্ণ ৰিভাৰ বুলি কওঁ ডাইৰেক্টলি পাকিস্তানক দি দিছে যে তহঁতে যেনেকে যি মন যায় তহঁতে কৰিবলৈ পাৰ অ'কে কিন্তু আমি এৰিব লাগিব কাৰণ আমাৰ থ্ৰেডি যায় অ'কে চ' কিন্তু আমি ইউজ কৰিম বাট ফৰ নন কনজাম্পচন প্ৰচেছেছ অ'কে চ' তেনেকা কাৰণে আমি ইউজ কৰিম ইষ্টাৰ্ণ ৰিভাৰ যিখিনি আছে যিখিনি আমাৰ ইণ্ডিয়াৰ টোটেল কণ্ট্ৰল আছে সুতলেজ বিয়াছ এণ্ড ৰাভি এই তিনটা আমাৰ ইণ্ডিয়াৰ পুৰা ফুল কণ্ট্ৰল আছে অ'কে চ' আল্টিমেটলি চাব গ'লে কেতিয়া ট্ৰিটিটো চাইন হৈছিলে ইন ছেপ্টেম্বৰ 1960 অ'কে ছেপ্টেম্বৰ 1960 ঠিক আছে আৰু এই পাৰ্টিকুলাৰ ইণ্ডাছ ৱাটাৰ ট্ৰিটি কাৰ মাজত হৈছিলে ইণ্ডিয়া আৰু পাকিস্তান অফ কোৰ্চ আৰু যোনটো নেকি ব্ৰকাৰ আছিলে অ'কে ব্ৰকাৰ বুলিয়ে কোৱা যায় অ'কে বাট মানে যোনটো নেকি নিউট্ৰেল পাৰ্টি আছিলে ডেট ৱাজ দা ৱৰ্ল্ড বেংক অ'কে সেইটো প্ৰশ্ন বহুত ইম্পৰ্টেণ্ট হয় চ' আল্টিমেটলি ব্ৰকাৰ কোন আছিলে গাইজ এক্সকিউজ মি ৱৰ্ল্ড বেংক আছিলে অ'কে চ' এই পাৰ্টিকুলাৰটো আমাৰ বহুত বেছি ইম্পৰ্টেণ্ট আৰু এই ট্ৰিটিটোৰ এটা আৰ্টিকেল আছে আৰ্টিকেল নম্বৰ 6 মনত ৰাখিব দেই গাইজ আৰ্টিকেল নম্বৰ 6 ইফ আই এম নট ৰং আৰ্টিকেল 6 হ'ব লাগে য়েছ আৰ্টিকেল 6 চ' ইণ্ডাছ ৱাটাৰ ট্ৰিটিৰ আৰ্টিকেল 6 এটা আছে আৰ্টিকেল 6ৰ কথাটো লিখা আছে দেট আফটাৰ ইচ এণ্ড এভৰি 5 ইয়াৰ্ছ 5 বছৰৰ মূৰে মূৰে আমাৰ ইণ্ডিয়া পাকিস্তান দুয়োটাই একেলগে এটা বৈঠক ল'ব মিটিং এটা হ'ব আৰু মিটিংটোত ডিচাইড কৰিব এবাউট ফাৰ্দাৰ ডিলিংছ অ'কে ফাৰ্দাৰ আমাৰ এংগেজমেণ্ট কেনেকুৱা হ'ব ফাৰ্দাৰ এংগেজমেণ্টৰ কথা পাতিব চ' এইটো আৰ্টিকেল 6টো মেনশ্যন কৰা আছিলে অ'কে কিন্তু আমাৰ সেই উৰি যিটো আমাৰ ষ্ট্ৰাইক হৈছিলে অ'কে উৰি এটেক যিটো আমাৰ হৈছিলে সেই উৰি এটেকৰ পৰা আমাৰ ইণ্ডিয়াই কি কৰিলে সেই বস্তুটো ইমান এটা ভালকে চলাই গৈ থকা নাই আমাৰ ইণ্ডিয়া এতিয়া ইণ্ডাছ ৱাটাৰ আপোনালোকে গম পাইছে ৰিচেণ্টলি কি কৰা হৈছেগে ৰাইট চ' এই উৰিৰ পৰা সেই বস্তুটো আমাৰ একদম ইউনিফৰ্মলি চলা নাই ভালকে কণ্টিনিউছ মেনাৰত চলা নাই অ'কে চ' ইণ্ডাছ ৱাটাৰ ট্ৰিটিৰ কথাও বহুত ইম্পৰ্টেণ্ট আপোনালোকে আহি যাব পাৰে অলপমান হ'লেও জানি থ'ব নেক্সট ইম্পৰ্টেণ্ট টপিক হৈ গ'ল আমাৰ ৰিং অফ ফায়াৰটো আমাৰ UPSCৰ ফেভৰেটে হয় অ'কে UPSCৰ ফেভৰেট হয় নট অনলি UPSC APSCৰো ফেভৰেটে হয় অ'কে চ' মেইনছত হওক বা আমাৰ হেৰিত হওক সুধিয়ে থাকিব দিছ ইজ আৱাৰ ৰিং অফ ফায়াৰ অ'কে গোটেইখিনি এইখিনি জাগাখিনি আছে গোটেইখিনি জাগাখিনি আমাৰ ৰিং অফ ফায়াৰ চ' যাবলৈ গ'লে এই পাৰ্টিকুলাৰ শ্বেপটো যেনেকাকে আছে ৰিং অফ ফায়াৰ আমি কি বুলি কওঁ হৰ্চ শু শ্বেপ বুলি আমি কওঁ অ'কে হৰ্চ শু শ্বেপ আমাৰ অসমৰ এটা জাগা এটা আছে অসমৰ এটা জাগা এটা আছে সেই জাগাটোকো আমি কি কওঁ হৰ্চ শু শ্বেপত আছে বুলি কওঁ হৰ্চ শু শ্বেপ অ'কে কি হয় জাগাটোৰ নাম আপোনালোকে কওক যদি জানে তেতিয়াহ'লে কমেন্ট ছেকশ্যনত জনাব অ'কে চ' আমাৰ এটা পাৰ্টিকুলাৰ জাগা এটা আছে সেই জাগাটোকো আমি হৰ্চ শু শ্বেপ হয় বুলি আমি কওঁ অ'কে অসমৰ জাগা এটা আমাৰ আছে চ' অলপমান হিন্ট দি দিছো মই অসমৰ এটা ফিজিঅ'গ্ৰাফিক ডিভিজনে হয় অসমৰ এটা ফিজিঅ'গ্ৰাফিক ডিভিজন হয় যাৰ নেকি শ্বেপটো হৰ্চ শু শ্বেপ হয় ঠিক আছে লেটছ কাম বেক টু আমাৰ ৰিং অফ ফায়াৰ যদি আমি চাওঁ তেতিয়াহ'লে ক'ত আছে ইট ইজ ইন দা পেচিফিক অ'চেন আৰু কোনটো কাণ্ট্ৰিজ বিলাকৰ লগত এছ'চিয়েটেড আছে নৰ্থ আমেৰিকা হৈ গ'ল চাউথ আমেৰিকা হৈ গ'ল এছিয়া অফক'ৰ্চ হৈ গ'ল এণ্ড আমাৰ অচেনিয়া ৰিজন হৈ গ'ল আৰু ইয়াতে কি আছে মাল্টিপল টেকটনিক প্লেটছ আছে বহুতখিনি টেকটনিক প্লেটছ বিলাক ইয়াতে আছে অ'কে আৰু সেই টেকটনিক প্লেটছ বিলাক যেনেকে মুভমেন্ট কৰি আছে তেনেকুৱাতে তাৰ পৰা ভলকেনিক এৰাপশ্যন আৰ্থকুৱেক চুনামিজ সেইবিলাক চব জড়িত হৈ আছে অ'কে চব মেক্সিমাম বস্তুবিলাক এইখিনিতে জড়িত হৈ আছে আৰু ইয়াতে বহুত বেছি ট্ৰেঞ্চেছ বিলাক আছে ট্ৰেঞ্চ মানে গম পাইছে আপোনালোকে ট্ৰেঞ্চ বুলি ক'লে আমাৰ কি হ'ব ডেট আমাৰ অ'চেন ফ্ল'ৰৰে এটা কনফিগাৰেশ্যনৰে এটা পাৰ্ট হয় অ'কে আমাৰ অ'চেনৰ কি থাকে এটা বেছ এটা থাকে আৰু সেই বেছটোৰ মাজে মাজে এনেকা ক্ৰেক্স থাকিব পাৰে যিবিলাক ক্ৰেক্স বিলাক বহুত তললৈকে যায়
ওকে একদম ডিপ সি লৈকে গুচি যায় একদম টুৱাৰ্ডছ দা আৰ্থছ ইণ্টেৰিয়াৰ গুচি যায় সেই গাঁত বিলাকক সৰু সৰু ক্ৰেক্স বিলাককে আমি কি বুলি কওঁ ট্ৰেঞ্চ বুলি কওঁ আপোনালোকে শুনিছে চাগে about the মাৰিয়ানা ট্ৰেঞ্চ চ' মাৰিয়ানা ট্ৰেঞ্চো আমাৰ এইখিনি জেগাতে আছেগে ওকে চ' ইয়াতে বহুতো টেকটনিক প্লেটছ বিলাক আছে যাৰ নেকি বহুত বেলেগ বেলেগ বাউণ্ডাৰীজ বিলাক আছে লাইক ট্ৰান্সফৰ্ম বাউণ্ডাৰী হ'ব পাৰে ডাইভাৰ্জেন্ট বাউণ্ডাৰী হ'ব পাৰে বা আমাৰ কনভাৰ্জেন্ট বাউণ্ডাৰী হ'বলৈ পাৰে Next, another important place is the Kerch Strait. Okay, so Ukraine Russia war পৰা এই Kerch Strait to বহুত বেছি নিউজত আছিলে deep says it's a Barak Valley region. Okay, Barak Valley region কো আমি ক'ব পাৰো তাতে আমাৰ কি কয় এইটো অক্সবো লেকস এণ্ড অল সেইবিলাক আমাৰ বহুত বেছি আছে কিন্তু আৰু এটা বেলেগ এটা ফিজিঅগ্ৰাফিক ডিভিজন তাৰ অলমষ্ট ফিজিঅগ্ৰাফিক ডিভিজন কেইবাটাই আছে নহয় জানো কেইটামানে আছে অকল দ্বীপ আৰু এখন মাথা মৰাচোন আৰু কিবা এটা জাগা এটা আছে যিটোক আমি কওঁ তাৰ শ্বেপটো তেনেকুৱা হয় হৰ্চ শু শ্বেপ টাইপ হয় ওকে চ' বাৰাক ৰিজন বুলি কৈছে আমাৰ দ্বীপে ওকে চ' দিছ শুড বি দ্য ৰাইট আনচাৰ নে ৰং আনচাৰ বাকীখিনিও জনাওক বাকীখিনিও কমেণ্ট কৰক ওকে হৰ্চ শু শ্বেপ ওকে তাতে আমাৰ অক্সবোৰ লিখিম বিলাকো আছে ওকে আৰু এটা জাগা আছে বা আমাৰ যিটো নেকি আমাৰ শ্বেপ আছে গুৱাভা শ্বেপ ওকে গুৱাভা শ্বেপ এটা আছে চ' য়েছ মই কৈ দিছো মিষ্টাৰ দীপ ইউ আৰ ৰাইট অনলি ওকে আমাৰ হৰ্চ শু শ্বেপ যিটো আছে আমাৰ বাৰাক ভেলী ৰিজনকো আমি হৰ্চ শু শ্বেপ ৰিজন বুলি আমি কওঁ ওকে চ' য়েছ ইউ আৰ ৰাইট চ' ভেৰি গুড ওকে আই থিংক ভালেখিনি প্ৰিপাৰেশ্যন কৰি আছা আৰু প্ৰিপাৰেশ্যন লাষ্ট সময়লৈকে কিন্তু কৰি গৈ থাকা ওকে এণ্ড দেট ইজ ভেৰি ভেৰি ইম্পৰ্টেণ্ট Kerch Strait যদি আমি চাওঁ তেতিয়াহ'লে this is also another important region Kerch Strait যদি আছে ক'ত আছে সেইটো আহিব পাৰে that is in the Sea of Azov okay Sea of Azov এইখিনি জাগাতে আছে Sea of Azovক কানেক্ট কৰে with the Black Sea so Black Sea তো আমি অলপমান আগতে আমি পঢ়িছিলো right Black Sea আমি পঢ়িছিলো so সেই Black Sea কে আমাৰ কানেক্ট কৰে with the Sea of Azov এইখিনি জাগাত আছে আমাৰ the Kerch Strait okay Kerch Strait কাক কাক কানেক্ট কৰি আছে Sea of Azov Black Sea লগত ব্লেক চিৰ লগত কানেক্ট কৰি আছে ওকে আৰু যেনেকৈ কওঁ ষ্ট্ৰেটে কি কৰে দুটা পানী লিংক কৰে আৰু দুটা ল্যান্ড ইহঁতে সেপাৰেট কৰি দিয়ে সো দুটা ল্যান্ডক সেপাৰেট কৰিছে কাক কাক ক্ৰিমিয়া মানে আমাৰ হে ৰাছিয়া এডমিনিষ্ট্ৰেট যেটো ক্ৰিমিয়া আছে হেতু ক্ৰিমিয়া ওকে আৰু ইফালে আছে আমাৰ কি আছে আমাৰ ওকে সো ৰাছিয়া হোক তো আমাৰ ইফালে কি জায়গাত যদি আমি চাওঁ তেতিয়াহ'লে দুটা পেনিনসুলা কানেক্ট কৰি আছে কাৰ্চ পেনিনসুলা এণ্ড দা তামান পেনিনসুলা ইন দা ৰাছিয়া ৰিজন ওকে সো কাৰ্চ ষ্ট্ৰেট ক'ত আছে চাব গ'লে এইখিনি লোকেশনত আমাৰ আছে নিজত আছিলে কিন্তু দেই নিজত আছিলে গতিকে আৰু ইম্পৰ্টেন্ট হয় বহুত ইম্পৰ্টেন্ট হয় মুভিং অন গাইজ okay question এটা আহিছে consider the following statements about the Siachen Glacier come on guys answer কৰাচোন Siachen Glacier পৰা question আহিব পাৰে আজি তাৰিখত বহুত বেছি ইম্পৰ্টেন্ট টাৰ্মছ হয় এইবিলাক Siachen Glacier ইম্পৰ্টেন্ট টপিকস GLOF okay বহুত ইম্পৰ্টেন্ট GLOF এই টাৰ্মটো বহুত বেছি ইম্পৰ্টেন্ট আমাৰ গ্লেচিয়াল লেক অফ আউটবাৰ্ষ্ট হয় যিখিনি তাৰ পৰা যিখিনি আমাৰ ফ্লাডছ হয় সেইখিনি ইট ইজ ভেৰি ভেৰি ইম্পৰ্টেন্ট গাইজ excuse me answer আহিছে no answer okay so let's consider the following statements about the Siachen Glacier it feeds the Nubra River a tributary of the Siok River it is the longest glacier outside the polar regions it is a part of the Jaskar range okay now let's have a background check about the Siachen Glacier ক'ত আছে আমি সকলোৱে জানো right this place Siachen Glacier so Siachen Glacier যদি আমি চাওঁ the world's highest and the coldest battlefield বুলিও জানা যায় okay তাতে আমাৰ ইন্ডিয়া আৰু পাকিস্তান চাইনা সবৰে একদম বেটল লাগি থাকে কোনে হেখিনি প্ৰথমতে গৈ পাব okay কাৰণ কিছুমান সময়ত উইন্টাৰৰ সময়ত তাতে যোৱা বহুত বেছি একদম বহুত ভয়ানক হয় ৰিস্কি হয় কোট আমাৰ আছে লোকেটেড ইন কাৰাকোৰাম এণ্ড কাৰাকোৰাম ৰেঞ্জত আছে আচ্ছা নিউজত কেলে আছিলে Siachen Glacier বিকজ তাতে আমাৰ 4G 5G তাতো এটা কানেক্টেড পাই যাব okay and thanks to what Reliance Jio okay so ultimately Jio was the body okay so Jio ultimately had a 4G 5G connection তাতে দিয়াইছে ক'ত দিয়াইছে Siachen Glacier তো দিয়াইছে তাতে গলেও পাই যাব 4G 5G ঠিক আছে thanks to Jio
So it is the second longest non-polar glacier after Fetchenko Glacier. Okay. So আমাৰ ইয়াতে কোৱা হৈছে গ্লেচিয়াৰটো বহুত ধৰণৰ গ্লেচিয়াৰ বিলাক আছে। So তাৰে ভিতৰত দুটা মেইন টাইপ আছে। এটা হৈ গ'ল পোলাৰ গ্লেচিয়াৰ, এটা হৈ গ'ল নন পোলাৰ গ্লেচিয়াৰ। প্লাছ পোলাৰ গ্লেচিয়াৰ বিলাক আছে এণ্টাৰ্কটিকাত আছে বা আমাৰ আৰ্কটিক ৰিজনত আছে, সেইবোৰত আছে পোলাৰ গ্লেচিয়াৰ। বাকী যিবিলাক বেলেগ পোলাৰ এৰিয়া বাদ দি পেলাই বেলেগ জেগাতো গ্লেচিয়াৰ পোৱা যায়, সেইবোৰ জেগাৰ ভিতৰত যদি আমি চাওঁ তেতিয়াহ'লে তাতো বেলেগ নন পোলাৰ বুলি কওঁ সেইবিলাকক আমি, আৰু সেইবোৰতো বহুত ডাঙৰ ডাঙৰ গ্লেচিয়াৰ বিলাক থাকে। অকে, কিন্তু ইমান মানে ইন কম্পেৰিজন টু দা পোলাৰ ওৱানছ ইমান ডাঙৰ নহয়, বাট ষ্টিল এটলিষ্ট 70 কিলোমিটাৰ লং, 80 কিলোমিটাৰ লং তেনেকুৱাকে থাকে। অকে, চ' ফেটচেংকো গ্লেচিয়াৰ যিটো আছে, ফেটচেংকো গ্লেচিয়াৰ উইচ ইজ প্ৰেজেন্ট ইন তাজিকিস্তান। অকে, মই লিখি দিছো আপোনাক ফেটচেংকো গ্লেচিয়াৰ। অকে, ক'ত আছে এইটো? তাজিকিস্তানত আছে। So Tajikistan যেটো Fetchenko glacier আছে, it is known as the world's longest বা largest glacier, non-polar glacier. ইয়াৰ যদি লেংথ চাওঁ তেতিয়াহ'লে কিছুমান কিতাপত বেলেগ বেলেগকে লিখা থাকে 77 কিলোমিটাৰ মান হ'ব। চিয়াচিন গ্লেচিয়াৰ যদি আমি চাওঁ 75 কিলোমিটাৰ মান হ'ব। অকে, বহুত বেছি আমাৰ লেংথ ৱাইজ এইবিলাক কমি গৈ আছে থেংকছ টু গ্লোবেল ৱাৰ্মিং এণ্ড অল। চ' ফেটচেংকো গ্লেচিয়াৰ আটাইতছে ডাঙৰ গ্লেচিয়াৰ হয় ইন দ্য নন পোলাৰ গ্লেচিয়াৰ সেকশন। আফটাৰ দেট কামছ আৱাৰ চিয়াচিন গ্লেচিয়াৰ। ক'ত আছে চিয়াচিন গ্লেচিয়াৰ? কাৰাকোৰাম ৰেঞ্জত আছে। চিয়াচিন গ্লেচিয়াৰৰ পৰা যিটো পানীৰ ধাৰ ওলাই তাৰে পৰা যিটো ৰিভাৰ বনে, ৰিভাৰটোক আমি কি বুলি কওঁ? নুব্ৰা ৰিভাৰ। অকে, আৰু নুব্ৰা ৰিভাৰ যদি আমি চাওঁ আল্টিমেটলি এইটো এটা ট্ৰিবিউটাৰী হয় অফ দ্য চিয়ক ৰিভাৰ। অকে, চ' চিয়াচিন গ্লেচিয়াৰৰ পৰা কি ওলাই? নুব্ৰা ৰিভাৰ ওলাই বুলি আপোনালোকে ধৰিব পাৰে। আৰু এটা ৰিভাৰ আছে, গ্লেচিয়াৰ আছে বাই দ্য নেম অফ ৰিমো। অকে, RIMO। ৰেমো গ্লেচিয়াৰ বুলিও আমি চামটাইমছ কওঁ ৰেমো গ্লেচিয়াৰ। এই ৰেমো গ্লেচিয়াৰৰ পৰাই আমাৰ কি ওলাই? আমাৰ চিয়ক ৰিভাৰটো আমাৰ ওলাই। অকে, চ' দিছ ইজ ৰিগাৰ্ডিং আৱাৰ চিয়াচিন গ্লেচিয়াৰ। চ' চিয়াচিন গ্লেচিয়াৰৰ কথা আমি চালো। কুৱেশ্যনটো এতিয়া চাওঁ। ইট ফিটছ দ্য নুব্ৰা ৰিভাৰ, এ ট্ৰিবিউটাৰী অফ দ্য Skjok River. ঠিক আছে? So this is also right only. It is the longest glacier outside the polar region. Longest glacier outside হয় জানো? Longest নহয়, second longest হয়। So this is wrong. It is the part of the Jaskar range. This is again wrong. It is part of the what? Karakoram range, not the Jaskar range. ঠিক আছে? কি হ'ল? চিয়াচিন গ্লেচিয়াৰৰ কথা কোনো আনসাৰ দিবলৈ নোৱাৰিলে নেকি? Okay, anyways, so here C should be the right answer, one only. Okay, baki duta amar ki hoye jabo wrong. So this is regarding Siachen Glacier. Next important topic ase amar is regarding the Musi River. Okay, Musi River, very much in news. Musi River. Okay, so Musi River, the historic buildings in Hyderabad included in 2025 World Monuments Watch. Okay, so World Monuments Watch. এটা ৱৰ্ল্ড মনুমেণ্টছ ৱাচ নামৰ এটা লিষ্ট এটা ওলাই, সেই লিষ্টটোত আমাৰ ৱৰ্ল্ড মনুমেণ্ট ফাণ্ড সিহঁতে অলপমান পইচা পাতি দি হেল্প কৰে টু প্ৰিজাৰ্ভ এণ্ড কনজাৰ্ভ দেট পাৰ্টিকুলাৰ ৰিভাৰ এণ্ড দোজ পাৰ্টিকুলাৰ বিল্ডিংছ। চ' এই মুচি ৰিভাৰৰ কাষত এনেকুৱা বিল্ডিংছ বিলাক আছে, এইবিলাক আমাৰ বহুতো আমাৰ মিডাইভেল টাইমছৰ পৰা থকা আমাৰ বিল্ডিংছ বিলাক কেইটামান আছে। আৰু এই বিল্ডিংছ বিলাক যদি আমি চাওঁ আমাৰ ইম্পৰ্টেণ্ট হয়, এনচিয়েণ্ট মিডাইভেলো হয় যিহেতু, ৰাইট, একদম যথেষ্ট পুৰণিও হয়। চ' এইবিলাক আমি প্ৰিজাৰ্ভ কৰি ৰাখিব লাগে। এই গোটেইখিনি টেম্পলছ মুচি ৰিভাৰৰ বেংকছতে চিটুৱেটেড আছে। ঠিক আছে, আৰু এই গোটেইখিনি বিল্ডিংছ বিলাকক আমি এটা লিষ্টত বনাই দিছো, লিষ্টত ভৰাই দিছো। সেই লিষ্টটোৰ নাম কি হৈছে গাইজ? লিষ্টটোৰ নাম হৈছে 2025 ৱৰ্ল্ড মনুমেণ্টছ ৱাচ। ঠিক আছে, WMF ৰ আণ্ডাৰত এই পাৰ্টিকুলাৰ লিষ্টটো বনোৱা যায়গে। So that is why Musi River is again important. The Musi River, a major tributary of the Krishna River. So কাৰ এইটো ট্ৰিবিউটাৰী হয়? কৃষ্ণা ৰিভাৰৰ ট্ৰিবিউটাৰী হয়। অকে, গোটেইখিনি চাইছে আপোনালোকে, এইটো আমাৰ কৃষ্ণা ৰিভাৰ হয়। আৰু এই কৃষ্ণা ৰিভাৰৰে, অকে, এটা কৃষ্ণা ৰিভাৰ হয়। আৰু কৃষ্ণা ৰিভাৰৰে যদি আমি চাওঁ এইটো হৈ গ'ল আমাৰ মুচি। দিছ ইজ দ্য ট্ৰিবিউটাৰী অফ আৱাৰ মুচি ৰিভাৰ। ঠিক আছে, গম পাইছে গাইজ? চলো, চ' it is an important tributary of the Krishna River. It flows in the Oman Sagar and Himayan Sagar reservoirs. Historic buildings along the river reflect regional, cultural, and architectural heritage. Just hold on, guys.
Okay, let's move on, guys. So next again comes a question. Our a question to people again regarding to a lake. So Vembanad Lake. Okay. So Vembanad Lake. আপোনালোকে সকলোৱে জানে চাগে about this lake. This lake is very very important for us, right? So এইটো question যদি আপোনালোকে answer দিবলৈ পাৰে তেতিয়াহ'লে please go ahead, guys. Screenshot লৈ লওক লাগিলে বা আপোনালোকে কিন্তু question টো answer দিয়ক. Okay? Sorry. Okay. So answer দিছে নে কোনোবাই? দিব পৰা নাই? Vembanad Lake ওপৰত তিনটা statement দিয়া গৈছে that being the longest lake in India, this is true only, আপোনালোকে জানেই চাগে, hosting the Nehru Trophy boat race, এইটো ঠিকে আছে, being a Ramsar site since 1985. Okay, এইটোত আপোনালোকে চাগে confuse হৈ গৈছে 1985 হয় নে নহয়, right? চলো চাওঁ আহক Vembanad Lake ৰ কথা অলপমান background check কৰি লওঁ, যদি পাৰিছে তেতিয়াহ'লে answer লৈ লওক, কমেন্টত কওক answer কোনটো হয়। Vembanad Lake Rejuvenation Project in Kerala. So yes, Kerala does say it is also very known, very very famous as the longest lake. Okay, Kiman hoy approximately 96.5 kilometer that length hoy. Okay, so this is our about Vembanad Lake, approximately 2000 square kilometer of area. প্ৰাগ এৰিয়াই হয় ওকে যথেষ্ট ডাঙৰ হয় বেম্বনাড লেক কেৰালা ঠিক আছে ক'ত ক'ত আছে আমাৰ আল্লাপুজা ডিষ্ট্ৰিক্ট এইখিনি জেগাত আমাৰ পোৱা যায় আল্লাপুজা ডিষ্ট্ৰিক্ট এৰ্নাকুলাম ডিষ্ট্ৰিক্ট এইকেইটা ডিষ্ট্ৰিক্টত আমাৰ ভেম্বানাড লেকটো আছে দিছ পাৰ্টিকুলাৰ লেক ইজ অলছ' ভেৰি ভেৰি ফেমাছ ফৰ বেক ৱাটাৰ্ছ বা আমি কি বুলি কওঁ কায়ালছ বুলি কওঁ কায়ালছ সো আপোনালোকে জানেনে কায়াল কি হয় KAYAL কায়াল কি হয় আপোনালোকে জানেনে যদি জানে ইটস ভেৰি গুড যদি নাজানে কমেন্ট সেকশনত ক'ব পাৰে মই আপোনালোকক বুজাই দিম ওকে ভেম্বানাড লেকৰ কথা আৰু যদি আমি চাওঁ ৰামসাৰ সাইট হয় সিন্স 2002 not 1985 and it hosts the Nehru Trophy boat race so ইয়াতে আমাৰ boat race ইত্যাদি আমি দেখিবলৈ পাওঁ আপোনালোকে সকলোৱে গম পায় ৰাইট কেৰালাত আমাৰ boat race পংগল ইত্যাদি সেইবিলাক বহুত বেছি পপুলাৰ হয় So this was regarding Vembanad Lake. ইয়াৰ কথাটো যদি আমি চাওঁ, being the longest lake in India, this is right. Hosting the Nehru Trophy boat, this is also right. Being a Ramsar site in 1985, this is wrong. This should be 2002. Okay. So third number statement is wrong. So this makes us that this should be the right answer. One and two on the deep. Very nice deep. Okay. A answer is a very very nice. Chalo. Another question, guys. Which of the following is correctly matched regarding tropical cyclone terminology? Okay. So cyclones are পৰাও যথেষ্ট question আহিব পাৰে আমাৰ যথেষ্টখিনি cyclones বিলাক আহি গৈছেগে নহয় জানো So গতিকে cyclones ৰ পৰা questions আহিবলৈ পাৰে So এইটো again এটা বহুতে easy question বুলি মই ভাবো আপোনালোকে কিন্তু আপোনালোকে যদি পাৰিছে it's very very good okay কিন্তু it's nothing to be that proud of actually but আপোনালোকে জানাটো বহুত important আৰু যদি জানা নাই তেতিয়াহ'লেতো it's something to be ashamed of বুলি মই ক'বলৈ খোজো okay so which of the following is correctly matched regarding tropical cyclone terminology first of the আছে hurricane Indian Ocean typhoon Atlantic Ocean Willy Willis Northwest Australia tornado Southeast Asia so কোনটো জায়গাত সাইক্লোনৰ নামটো টার্মিনোলজি কি হিচাপে দিয়া গৈছে ওকে so এইখিনিৰ ওপৰত কোৱেশ্চনটো আহিছে ডিপে আনসাৰ দিছে that C should be the right answer Willy Willis in northwestern Australia okay very nice now let's have a look আগতে আনসাৰটো আমি চাই লওঁ বাৰু ওকে হাৰিকেন যদি আমি চাওঁ ইণ্ডিয়ান অচেনত কয় জানো ন ইণ্ডিয়ান অচেনতটো আমি হাৰিকেন বুলি আমি নকওঁ আমি কি বুলি কওঁ ইণ্ডিয়ান অচেনত সাইক্লোন বুলি আমি ইউজুৱেলি কওঁ ওকে হাৰিকেন বুলি ক'ত ক'ত পোৱা যায় কিন্তু আমাৰ নৰ্থ আটলান্টিক ৰিজন সেইখিনি জেগাত আমাৰ পোৱা যায় টাইফুন বুলি ক'ত কোৱা যায় পেচিফিক অচেনত কোৱা যায় গাইস পেচিফিক অচেনৰ এইখিনি জেগাত বেসিক্যালি আমি টাইফুন বুলি আমি কওঁ দিস ইজ অলসো ৰং দিস ইজ অলসো ৰং উইলি উইলিছ নৰ্থ ইষ্ট অষ্ট্ৰেলিয়া বা অষ্ট্ৰেলিয়াত কওঁ দিস ইজ এগেইন ৰাইট টৰ্নেডো যদি আমি চাওঁ দিস ইজ এগেইন আমাৰ আমেৰিকান ৰিজনছ খিনিত কোৱা যায় তো আইদাৰ it should be in the
uh, American region hobo, not in the Southeast Asian region. Okay, so this is again wrong. So tornado is the wrong answer. So yate dia ase again naam bilago. So tornado boli kot jo nai American US region, then also in the parts of West Africa. Hurricane kot jo nai Caribbean Sea, Atlantic Ocean ekini jagat koa jay. Typhoon kot koa jay, China Sea, Pacific Ocean ekini jagat koa jay. Okay, Willy kot koa jay, Northwest Australia ekini koa jay. Tropical cyclones kot jo nai amar Indian Ocean jaga kinit koa jay ke. So our Kele news aছিলে because of cyclone Fangal. Okay, our job was 2024 near about November last month. Okay, November last month, but December 1st month. এইখিনি জায়গাতে আমাৰ starting চলিছিলে cyclone Fangal. স্পীডো যথেষ্টখিনি গৈছিলে up to 90 কিলোমিটাৰ per hour তাৰ severity আহি গৈছিলে. Okay, আৰু landfallও আমাৰ হৈছিলে. Landfall বুলি ক'লে আমি কি বুজো that যেতিয়া নেকি এটা cyclone এটা আমাৰ cycloneৰ যিটো চকু আছে eye of a cyclone, এই eye of a cyclone টো ঘূৰি যেতিয়া নেকি পানীৰ পৰা লেণ্ডৰলৈকে আহি যাব তেতিয়া আমি কি কম লেণ্ডফল হৈ গ'ল okay so landfall তেতিয়া কোৱা যায় so landfall occurs when the center of a tropical cyclone moves over the coast after being moved over water defined by IMD as the moment when cyclone's eye crosses the coastline so coastline cross কৰি পেলাই লেণ্ডৰ ফালে আহি গ'ল সাগৰৰ পৰা লেণ্ডৰ ফালে আহি গ'লগে তো তেতিয়া আমি কি বুলি কওঁ সাইক্লোন ফাংগল বুলি আমি কওঁ ঠিক আছে so cyclones moving ahead guys cyclones or পাছত যদি আমি চাওঁ another important topic হল আমাৰ communication sector পৰা আৰু communication sector পৰা এইটো এটা question আহা গৈছে with the reference to the Akhaura Agartala railway link okay so এইটো another important question guys I hope আপোনালোকে চাইছে ভালকে চাওক এবাৰ স্ক্ৰিনশ্বট লৈ লওক আৰু এনসাৰ দিবৰ কাৰণে চেষ্টা কৰক Deepa answered this answer should be A বুলি কৈছে with reference to the Akhara Agartala railway link consider the following statement it connects Tripura with Myanmar through Bangladesh it concludes with both dual gauge and broad gauge tracks it was revived in 2010 and sanctioned in 2012 to 13 now এটো কথা চাও হয় so এই যেটো আমাৰ লিংক হয় ৰেলৱে লিংক এটা হয় this is very very important okay কোৰ পৰা কোৰ লৈকে যদি আমাৰ চাও তেতিয়া হলে আমাৰ ইয়াস আগাৰটালাৰ পৰা আমাৰ কানেক্ট কৰি আছে ওকে থ্ৰু বাংলাদেশ ওকে থ্ৰু বাংলাদেশ সো আখাউৰা আগাৰটালা ৰেলৱে লিংক এন্ড খুলনা মংলা পোর্ট দুটা ওকে সো দুটা আমাৰ ৰেলৱে লাইন বা ৰেলৱে লিংক আমাৰ বনোৱা গৈছে সো প্ৰথমত চাই লো about the আখাউৰা আগাৰটালা ৰেলৱে লিংক এ ক্ৰছ বৰ্ডাৰ ওকে কাৰণ যেহেতু আমি বেলেগ এটা কান্ট্ৰি ক্ৰছ কৰি যাম এ ক্ৰছ বৰ্ডাৰ প্ৰজেক্ট কানেক্টিং আগাৰটালা ইন ত্ৰিপুৰা এন্ড আখাউৰা ইন বাংলাদেশ ঠিক আছে সো বাংলাদেশৰ আখাউৰা ওকে আৰু আমাৰ আগাৰটালা সো এই পাৰ্টিকুলাৰ যেটো লিংক আছে এই লিংকটোকে আমি কি বুলি কওঁ আখাউৰা আগাৰটালা লিংক আগাৰটালা আমাৰ অসমৰ ইণ্ডিয়াৰ ফালে চিয়ৰ ৰাইট then again আমাৰ আখাউৰা হৈ গ'ল বাংলাদেশৰ ফালে revived in 2010 and sanctioned in 2012 to 13 okay বহুত আগৰে আমাৰ প্ৰজেক্টটো হয় বাট যদি আমি চাও তেতিয়া হলে বহুতখিনি প্ৰবলেমছৰ কাৰণে okay socio political problems asle sometimes and sometimes financial problem of course and of course আমাৰ যেটো কোভিড আহি গ'ল হে কোভিডৰ কাৰণে আমাৰ প্ৰবলেমছ আহি গ'ল তাতে ইন্টাৰাপশন আহি গ'ল হেতুৰ কাৰণে এই পাৰ্টিকুলাৰ লিংকটো আমি প্ৰ্যাকটিক্যালি ইমান এটা ভালকে আমি চাবলৈ পোৱা নাইগে ওকে সো আল্টিমেটলি চাব গ'লে গুটে যেটো লিংক হয় আগাৰটালা আখাউৰা যেটো লিংক আছে তাৰ লাইন কিমান আছে 12.24 কিলোমিটাৰ লং okay with a 6.78 kilometer dual gauge rail line in Bangladesh and 5.46 kilometer in Tripura so hybrid এটা railway line হয় বুলি আমি ধৰিব পাৰো যত নেকি dual gauge ইউজ কৰিছে broad gauge ইউজ কৰিছে ঠিক আছে Moving on, second to যদি আমি চাও খুলনা মংলা পোর্ট রেল লাইন সো ইয়াতে আমি পোর্টস বিলাকক আমি কানেক্ট কৰি আছো ওকে পোর্টস বিলাকক সো এই ব্রড গেজ রেলওয়ে লাইন কানেক্টিং বাংলাদেশ উইথ মংলা পোর্ট ওকে part of the first line of credit from India with a total cost of iman in Bangladesh okay in 2010 ote dia গৈছিল increases ports connectivity by linking it to the existing railway network of Khulna so ultimately আমাৰ ইন্ডিয়া আৰু ইন্ডিয়াৰ মাজতে বা ইন্ডিয়া আৰু বাংলাদেশৰ মাজত ওকে সো ইন্ডিয়া আমাৰ নৰ্থ ইষ্টক যদি কলকাতাৰ লগত যদি আমি কানেক্ট কৰিবলৈ বিচাৰো বা ইন্ডিয়াক যদি বাংলাদেশৰ লগত কানেক্ট কৰিব বিচাৰো তেতিয়াহলে এই এটা লিংক আমাৰ কাৰণে বিৰাতে বেছি ইম্পৰ্টেন্ট হয় ওকে
নেক্সট আমাৰ ইম্পৰ্টেণ্ট জেগা হৈ গ'ল দৰঙা মেলা চ' দৰঙা মেলা আপোনালোকে শুনিছে চাগে বহুতে শুনিছে চাগে চ' দৰঙা মেলা এইটো বহুত ইম্পৰ্টেণ্ট জেগা হয় মোৰ কাৰণেতো বহুতে বেছি ইম্পৰ্টেণ্ট হয় অ'কে চ' দৰঙা মেলা চ' দৰঙা মেলা যিটো জেগা আছে আমাৰ তামুলপুৰ ডিষ্ট্ৰিক্টৰ আণ্ডাৰত হয় আৰু এই পাৰ্টিকুলাৰ জেগাটো এটা এন্ট্ৰি এক্সিট পইণ্ট হয় উইথ ভূটান অ'কে চ' ভূটানৰ লগত আছে চ' দৰঙা মেলাও নিউজত আছিলে ৱাই বিকজ ইয়াক এটা অথৰাইজড ইমিগ্ৰেশ্যন চেকপোষ্ট হিচাপে আমাৰ বনাই দিছে আমাৰ আল্টিমেটলি আমাৰ গভৰ্ণমেণ্টে অ'কে so the government of India on its part has in the pipeline in the Kokrajhar Galepu railway link so Kokrajharar পৰা Galepu লৈকে বহুত দূৰ okay ইয়াৰ পৰা কোকৰাঝাৰৰ পৰা একদম গেলেপুলৈকে গেলেপু যদি আমি চাওঁ এইটো এটা নতুন মডাৰ্ণ চিটি হিচাপে বনাই আছে আমাৰ ভূটানত হয় ওকে ইট কেন বি ওৱান অফ দ্য লাৰ্জেষ্ট চিটি ইন ভূটানো হ'ব পাৰে বা কিন্তু এইটো এটা বহুত ইকো ফ্ৰেণ্ডলি চিটি এটা হ'ব আমাৰ গেলেপু চ' গেলেপু ক'ত আছে ভূটানত আছে সেই তাৰ পৰা একেবাৰে কোকৰাঝাৰলৈকে আমি এটা ৰাস্তা বনাম বুলিকে আমি সিদ্ধান্তটো লৈছো ওকে আৰু ৰেলৱে লাইন হা এনেকুৱা নহয় যে ৰাস্তা বাট ৰেলৱে লাইন এটা হ'ব so it's a 58 kilometer railway line that will connect Assam's Kokrajhar to Bhutan's Galepu region. Okay, so this is our Galepu region. Okay, so এইখিনি আমাৰ হৈ গ'ল Kokrajhar. Okay, so এই মেপটোত চালো আপোনালোকে যথেষ্ট গম পাব here it is our Doranga. Okay, so Doranga is an important entry exit point if you want to visit Bhutan. Okay, then again comes our Dibrugarh Municipal Corporation. So আপোনালোকে গম পালে যে GMC Guwahati Municipal Corporation ৰ পাছত next আহি গ'ল আমাৰ ডিব্ৰুগড় মিউনিচিপাল কৰ্পোৰেচন ওকে আগতে কি আছিলে মিউনিচিপাল বোৰ্ড আছিলে কি আছিলে গাইজ মিউনিচিপাল বোৰ্ড আছিলে এতিয়া আমাৰ কি হৈ গ'ল কৰ্পোৰেচন ডিফাৰেন্সটো কি আছে আপোনালোকক সুধিব পাৰে ডিফাৰেন্স কি আছে বা আপোনালোকৰ নিজৰো মন থাকিব পাৰে জানাৰ চ' কৰ্পোৰেচন হওক বা আমাৰ বোৰ্ড হওক ডিফাৰেন্স অলপমানে আছে বা বোৰ্ড বা কেতিয়াবা কমিটি বুলিও কোৱা যায় হা চ' মিউনিচিপাল কমিটি বিলাক পাৰ্টিকুলাৰলি সৰু সৰু জেগাবিলাকৰ কাৰণে হয় আৰু আমাৰ যেতিয়া নেকি বহুত ডাঙৰ জেগা হৈ যায় তেতিয়া ডাইৰেক্টলি কৰ্পোৰেচন আহি যায় ওকে মিউনিচিপাল কৰ্পোৰেচন আহি যায় মিউনিচিপাল কৰ্পোৰেচন বিলাকে কেনেকে হয় দে সিহঁতে ডাইৰেক্টলি ষ্টেট গভৰ্ণমেণ্টৰ লগতো সিহঁতে কিবা কিবি সিহঁতৰ ডিলিংছ বিলাক কৰিব পাৰে এংগেজমেণ্ট বিলাক কৰিব পাৰে কিন্তু আমাৰ যিখিনি আমাৰ বৰ্ডছ আছে বা কমিটিজ বিলাক আছে সিহঁতে ডাইৰেক্টলি কৰিব নোৱাৰে উইথ দ্য ষ্টেট গভৰ্ণমেণ্ট একো কনভাৰ্চেশ্যন কৰিব নোৱাৰে দে হেভ টু গো থ্ৰু দ্য ডিষ্ট্ৰিক্ট অথৰিটিজৰ থ্ৰুৱেদিহে যাব পাৰিব ওকে অৰ এলছ নোৱাৰিব চ' তেনেকুৱা কিছুমান আমাৰ ডিফাৰেঞ্চেছ বিলাক আছে যেনেকুৱা আমাৰ মেয়ৰ থাকে এটা GMCৰ যেনেকুৱা আমাৰ মেয়ৰ আছে তেনেকুৱা আমাৰ DMCৰো আমাৰ মেয়ৰ আছে ওকে ফাৰ্ষ্ট মেয়ৰজনো আছিলে এটা নামটো চৈকাত পত্ৰ ওকে হি ৱাজ দ্য ফাৰ্ষ্ট মেয়ৰ হি ইজ দ্য ফাৰ্ষ্ট মেয়ৰ অফ DMC ওকে চৈকাত তেখেতৰ নামো আহিবলৈ পাৰে চ' মেয়ৰ বিলাক যেনেকুৱা থাকে আমাৰ কৰ্পোৰেচন বিলাকত তেনেকুৱা বৰ্ড বিলাকত কি থাকে ছেক্ৰেটাৰী থাকে তাৰপিছত প্ৰেচিডেণ্ট থাকে তেনেকা থাকে ৰাইট ইয়াতে আমাৰ মেয়ৰ থাকে চ' তেনেকুৱা এতিয়া কি হৈ গ'ল মিউনিচিপাল কৰ্পোৰেচন বনি গ'ল ফ্ৰম বৰ্ড টু কৰ্পোৰেচন চ' আপগ্ৰেড এটা হৈ গ'ল অ'কে ফাৰ্ষ্ট মেয়ৰটোৰ নাম আপোনালোকে মনত ৰাখিব চৈকাত পাত্ৰ অ'কে চৈকাত পাত্ৰ then again ডিব্ৰুগড় মিউনিচিপাল বৰ্ড was one of the oldest municipalities in India 1870 হিতে এইটো আমাৰ বৰ্ড বনা আৰু ডিব্ৰুগড়ৰ কথা যদি আমি চাওঁ তেতিয়াহ'লে লখিমপুৰ ডিষ্ট্ৰিক্টৰ পৰা উলিয়াই পেলাই নতুন এটা ডিষ্ট্ৰিক্ট বনা হৈছিলে based on economical conveniences and all so 1971 এই পাৰ্টিকুলাৰ ডিস্ট্ৰিক্ট ডিভিজনটো হৈছিলে ঠিক আছে মুভিং অন গাইজ শ্ৰীভূমি চ' শ্ৰীভূমিৰ কথা আপোনালোকে সকলোৱে জানে নাম সলনি কৰি দিয়াৰ কাৰণে নিউজত আছিলে শ্ৰীভূমি so the Assam government changed the name to Karimganj district in the Barak Valley to Sribhumi over 100 years ago Kavi Guru Rabindranath Tagore had described modern day Karimganj district in Assam as the Sribhumi the land of Malnats okay so that is why it is in the news so এইটো আমাৰ যিহেতু নাম সলনি কৰিছে ডিস্ট্ৰিক্টৰ লগত কিবা এটা হৈছে গতিকে এই ডিস্ট্ৰিক্টৰ ওপৰত কোৱেশ্চন আহিব পাৰে আপোনালোকে যদি আৰু এই ডিস্ট্ৰিক্টৰ ওপৰত জানিবলৈ বিচাৰে তেতিয়াহ'লে আমাৰ এনেকুৱা এটা থাম্বনেল এটা আছে থাম্বনেলটোৰ লগত এটা ভিডিঅ' এটা আছে ভিডিঅ'টো অলৰেডি বনাই থোৱা আছে ডিস্ট্ৰিক্টছ অফ আসাম আমাৰ যিটো প্লেলিষ্ট আছে তাতে যাওক তাতে গৈ পেলাই চাই ল'ব okay so তাতে যথেষ্টখিনি ইনফৰমেশ্যন আছে about the district of শ্ৰীভূমি ঠিক আছে Moving on, another important point is Capedium assamicum. Okay, এইটো এটা অৰ্কিড হয় কি হয় অৰ্কিড এনেকুৱা ফুল বিলাক আপোনালোকে দেখা পাইছে অসমতো এতিয়া আজিৰ তাৰিখত বহুতখিনি অৰ্কিডছ বিলাক আমি দেখা পাওঁ
আগতে এনেকুৱা আছিলে যে ইমান এটা বেছি আমি ৰিচাৰ্চ ইত্যাদি কৰা নাছিলো সেইকাৰণে আমি কৈছিলো যে অৰুণাচল প্ৰদেশতে বহুত বেছি আছে কিন্তু অৰুণাচলত আছে নথকা নহয় কিন্তু আমাৰ অসমতো যথেষ্টখিনি অৰ্কিডছ পোৱা যায় অকে চ' ইয়াতে ৰিচেণ্টলি এটা নতুন স্পিচিছ অফ পোৱা গৈছে অৰ্কিডৰ ফ্ৰম দ্য জেনাছ ক্ৰেপিডিয়াম চ' তাৰ নামেই হৈছে ক্ৰেপিডিয়াম এছামিকাম অকে ইট ৱাজ ডিছকভাৰ্ড ক'ত হৈছিলে ইন ডিব্ৰু-চাইখোৱা নেশ্যনেল পাৰ্ক দ্য অৰ্কিড স্পিচিছ ৱাজ ডিছকভাৰ্ড বাই কোনে ডিছকভাৰ্ড কৰিছিলে ডক্টৰ জিন্তু শৰ্মা অকে ডিপাৰ্টমেণ্ট অফ Botany, Guwahati College, and then again Khyanjit Gogoi. Khyanjit Gogoi to সকলে চিনি পায়, Orchid Man of Assam, but sometimes also known as Orchid Man of India as well. Okay, so this is regarding Capitol Assamicum. Okay, next our important article about the Asiatic golden cat. This was also in the news. Okay, so kya? Because a team made up of officials from the Assam Forest Department, conservationists from region's leading biodiversity conservation organization, Aryana, okay, as well as several other conversations from different parts of India has reconfirmed the existence of the Asiatic golden cat. Asiatic golden cat, যাক নেকি আমি Catopoma tamins কি বুলিও আমি scientific name টো জানো আৰু তা পোৱা গৈছে ক'ত in the MNP Manas National Park ত পোৱা গৈছে confirm okay so golden Asian golden cat okay ইয়াৰ IUCN এটা যদি আমি চাওঁ near threatened হয় আৰু WPO কি হয় আমাৰ schedule 1 ত আছে okay so তেনেকৈ যদি আমি চাওঁ pygmy hawk was also in the news pygmy hawk ওপৰতো ৰিচাৰ্চ কৰা গৈছিলে আৰু কোৱা গৈছিলে যে ইয়াৰ নাম্বাৰছ খিনি বহুত খিনি কমি গৈ আছে বহুত কমি গৈ আছে pygmy hawks ইয়াৰ যদি আমি ষ্টেটাস চাওঁ তেতিয়াহলে critically endangered ত পৰি গৈছে in protected areas of Assam Manas Orang Sonai Rupai Wildlife Sanctuary আৰু বৰনদী Wildlife Sanctuary এইখিনিতে আমাৰ পোৱা গৈছে এই pygmy hawksৰ কি ষ্টেটাস আছে IUCN কি আছে সাইটস কি আছে WQO কি আছে এই গোটেইখিনি বস্তু মেনশন আছে ইন আৱাৰ ভিডিও কাৰ কি ষ্টেটাস ওকে এই ভিডিওটো সৰু আপোনালোকৰ কাৰণে দীঘল হ'ব পাৰে যিমান পাৰে টুৱাইস এক্সত লগাই লাগিব কিন্তু চাব কাৰণ তাতে আপোনালোকে ইচ এণ্ড এভৰি বেসিক ইনফৰমেশন পাই যাব যিবিলাক প্ৰিলিমছৰ কাৰণে বহুত বেছি ইম্পৰ্টেন্ট হয় ওকে সো ইয়াতে মই অসমৰ ৰিলেটেড যিমানখিনি আমাৰ ইম্পৰ্টেন্ট স্পিচিছ আছে গোটেইখিনি কভাৰ কৰিছো তাৰ উপৰি নিউজত থকা বহুতখিনি আমি কভাৰ কৰিছো next আমি চাইছো that this is about the heat waves so heat waves ৰ কথা বহুত বেছি নিউজত আছে heat waves ৰ পৰা কোৱেশ্চন আহিবলে পাৰে আৰু heat waves যেনেকৈ আমাৰ ডিজাস্টাৰ বিলাক আছে ডিজাস্টাৰৰ যেটো লিষ্ট আছে সেই লিষ্টত আমাৰ বহুত বেলেগ আছে ক্যাটাগৰিজ বিলাক আছে তাতে 12টা অলৰেডি ডিজাস্টাৰস বিলাক আছে যিবিলাক আমি ডিজাস্টাৰ বুলি কম আৰু তাৰ এগেইনষ্টত আমি কিছুমান প্লেনো বনাই থৈছো সো 12টা ক্যাটাগৰি যিখিনি আছে তাৰে ভিতৰত যদি আমি চাওঁ সাইক্লোনস ড্ৰট earthquake fire flood tsunami এখিনি আমাৰ আছে hailstorm landslide avalanche cloud burst pest attack frost and cold waves কিন্তু এতিয়া আমি কি কৰিছো heat waves কো আমি ইয়াৰ আমি সিদ্ধান্তটো আমি লৈছো as per the DM Act 2005 okay so ইয়াতে আমি যেতিয়া বনাই দিম এনেকা হিট ওয়েভস এজ এ ডিজাস্টাৰ তেতিয়া হিট ওয়েভৰ কাৰণে এক্সট্ৰা এটা ডিপাৰ্টমেন্ট খুলিব পাৰো ফান্ডিং ইত্যাদি কৰ পৰা পাম আমাৰ ন্যাশনাল ডিজাস্টাৰ ৰিলিফ ফান্ড আছে ষ্টেট ডিজাস্টাৰ ৰিলিফ ফান্ড আছে তাৰ পৰা আমি পাবলে পাৰো ওকে হিট ওয়েভ কি হয় যদি আমি চাওঁ these are periods of abnormally high temperatures more than the normal maximum temperature okay so হিট ওয়েভৰ বেলেগ জায়গাত বেলেগ ডেফিনেশন বিলাক আছে ওকে ইউএছ ৰ মতে বেলেগ ডেফিনেশন আছে আমাৰ ইণ্ডিয়াৰ মতে বেলেগ ডেফিনেশন আছে বেলেগ কান্ট্ৰি বেলেগ ডিপাৰ্টমেন্টছৰ মতে বেলেগ ডেফিনেশন আছে আমাৰ কাৰণে ইম্পৰ্টেন্ট হয় যেটো নেকি আমাৰ আইএমডি হয় ওকে আইএমডি আমাৰ কাৰণে ইম্পৰ্টেন্ট হয় ঠিক আছে তো আইএমডি যেটো ডেফিনেশন আছে সেই ডেফিনেশন হিচাপে এটো আমাৰ হয় যত নেকি আমি কো দ্যাট any place যত নেকি 40 ডিগ্ৰী সেলসিয়াস বা তাতছে যদি আমাৰ বেছি টেম্পারেচার হৈ যায় for at least 5 to 6 days তেতিয়া আমি কব পাৰো তাতে হিট ওয়েভ চলি আছে but in plain regions only and in the hilly area বিলাকত তো নরমালি ঠান্ডা বেছি হ'ব লাগে গতিকে হিলি ৰিজনতে যদি 4 5 6 days কন্টিনিউয়াসলি যদি 30 ডিগ্ৰী সেলসিয়াস বা তাতছে বেছি আছে তেতিয়া আমি কি বুলি কম হিট ওয়েভ আছে বুলি আমি কম হিট ওয়েভ চলিলে কি হ'ব গাইস সিম্পল কথা আমাৰ চৰকাৰৰ পৰা নোটিফিকেশন বিলাক ওলাই যাব দেন গৰম বহুত পৰিছে স্কুল বিলাক ছুটি থাকিব অফিসৰ কাম বিলাক ডিউৰেশন কমাই দিয়া যাব ওকে জাগায় এনেকা ওয়াটাৰ কিয়স বিলাক বহোৱা যাব ওকে তো তেনেকা কিছুমান আমাৰ কাম বিলাক আছে এক্টিভিটিজ বিলাক আছে যিবিলাক আমি কৰো যেনেকা আৰ্থকুৱেক আহিলে যি কৰো আমি ওকে তেনেকুৱা আমাৰ ফ্লাড আহিলে এতিয়া আমি যি কৰি আছো ৰাইট সেই তেনেকুৱা কাম বিলাক আমি কৰিম যেতিয়া নেকি হিট ওয়েভ এতিয়া আমি প্ৰপাৰলি এটা ডিজাস্টাৰ হিচাপে নটিফিকেশন উলিয়াই দিছোগে ঠিক আছে
Uh, Chalo, ঠিক আছে then. Let's do one thing. Let's wrap up for today. Okay, so আমি যথেষ্টখিনি MCQs discuss কৰিলো আৰু আমি topics বিলাক চালো. I hope আপোনালোকৰ ভাল লাগিলে এই সৰু মুৰা short marathon টো আমি এনেকা short marathon লৈ পেলাই আকৌ আমি আহিম ঠিক আছে So let's meet in our next session again. So our next class to যিটো আছে it was supposed to be starting from 4:30 but মই বিচাৰো that মই অলপমান কিবা এটা খাই লওঁ আপোনালোকক কিবা এটা খাই লওঁ আৰু তাৰ পাছত আমি again back কৰিম আৰু আমাৰ short marathon যিখিনি আছে সেইখিনি আমি আজিৰ তাৰিখতে আমি complete কৰিম okay today itself we will complete it so see you like around let's see like around 6 okay so 6টা মান বজাত আকৌ এবাৰ লগ পাম guys okay so live লগ পাম আপোনালোকে share কৰিব যদি ভাল লাগিলে ক্লাছটো তেতিয়াহলে আকৌ এবাৰ 6টা বজাত আকৌ যোগ কৰিবগে okay so phone ইত্যাদি ল্যাপটপ ইত্যাদি চাৰ্জ কৰি থব কাৰেণ্টৰ একো ভৰসা নাই ঠিক আছে so let's meet again in our next session okay till then take care and study smart thank you